গাইজ মাষ্টাৰ গভাৰ্নেন্সৰ আন্টি ক্লাছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ দিনটো এটা স্পেচিয়েল দিন। আজি 5 ছেপ্টেম্বৰ শিক্ষক দিৱস। গতিকে যিমানবোৰ শিক্ষকে সমাজলৈ শিক্ষাৰ পোহৰ আনি আজিৰ শিশু কাইলৈ দেশৰ নাগৰিক হোৱাত সহায় কৰি আছে, সেই সকলোবোৰ শিক্ষক শিক্ষয়িত্ৰীলৈ শিক্ষক দিৱসৰ শুভকামনা জনাইছোঁ। ঠিক আছে, তেন্তে আজি আমি আগবাঢ়োঁ। আজিৰ দিনটো স্পেচিয়েল দিন। আজি নিশ্চয় আমি আগতে স্কুলত থাকোঁতেও শিক্ষক দিৱস পালন কৰিছিলোঁ, কলেজত থাকোঁতেও পালন কৰিছিলোঁ, ৰাইট। কেক আনি কেক কটাই, বেলুন ফুলাই, পেনৰ পৰা আৰম্ভ কৰি গামোচালৈকে গিফ্ট দিয়া, ৰাইট। আজিও চাগে আমাৰ যিটো নেক্সট জেনেৰেশ্যন আছে, যিবিলাক কলেজত পঢ়ি আছে, স্কুলত পঢ়ি আছে, তেওঁলোকে আজিৰ দিনটো পালন কৰিছে। ঠিক আছে, গতিকে ভাল হৈছে। শিক্ষকসকলক তেওঁলোকক উপযুক্ত সন্মান জনোৱা হৈছে। ঠিক আছে, তেন্তে আমি আজি পঢ়োঁ। আমি লাষ্ট ক্লাছত RTI এক্টৰ বিষয়ে পঢ়িলোঁ, ৰাইট। এতিয়া RTI এক্টখন কিন্তু এক্সামৰ ফালৰ পৰা খুবেই ইম্পৰ্টেণ্ট। সেইখন এটা টুল হিচাপে ল'ব পাৰা তুমি। আমাৰ ডেম'ক্ৰেচিটো ট্ৰেন্সপেৰেঞ্চি আনিবৰ কাৰণে, একাউণ্টেবিলিটি কৰি তুলিবৰ কাৰণে RTI এক্টখন কি হয়, টুল হয়। ঠিক আছে, তাৰ পিছৰ যিটো টপিক আছিলে সেইটো হ'ল ছ'চিয়েল অডিট। তালৈ যোৱাৰ আগতে মই দুটামান RTI এক্টৰ লগত আৰু দুটামান কথা এড কৰিব বিচাৰিছোঁ। ঠিক আছে, RTI এক্টত আমি যিটো দেখিলোঁ অফিচিয়েল ছিক্ৰেট এক্ট, তাৰ লগত আমাৰ যিটো ক্লেছ হৈ আছিলে সেইটো চালোঁ। এতিয়া ইয়াতে এটা কথা কৈছে, ৰাইট টু ইনফৰ্মেশ্যন, তাক লৈ পেলাই কিছুমান জাজমেণ্ট দিয়া আছিলে। দুটামান জাজমেণ্ট আমি চাই থৈ দিওঁ। CPIO, Central Public Information Officer, Supreme Court of India versus Subhash Chandra Agarwal 2009 case. The Central Information Commission ruled that the office of the Chief Justice of India qualifies as a public authority under the RTI Act. তো চিফ জাষ্টিছ অফ ইণ্ডিয়া আমি পাইছিলোঁ 2019 কেছ এটাতো পাইছিলোঁ। তাতো কৈছিলে কি চিফ জাষ্টিছ অফ ইণ্ডিয়াৰ যিটো অফিচ আছে সেইটো RTI এক্টৰ আণ্ডাৰত আহি গৈছিলে। ঠিক আছে, RTI এখন কেতিয়া আহিছিলে? 2005 আহিছিলে, ৰাইট। ভেৰি গুড। এতিয়া পাব্লিক অথৰিটি বুলি ক'লে কি বুজা? আমি যোৱাকালি পঢ়িছিলোঁ যে পাব্লিক অথৰিটি সেইটো আমি টাৰ্মটো পঢ়িছিলোঁ ন। এতিয়া এই টাৰ্মবিলাকতো কিছু কথা খেলে কিন্তু। এতিয়া ষ্টেট বুলি ক'লে কেৱল আমি গভৰ্ণমেণ্টক বুজোঁ জানো? নুবুজো ন। ষ্টেট বুলি ক'লে তাক গভৰ্ণমেণ্টক সোমায়, এক্সিকিউটিভ, লেজিছলেটিভ আৰু জুডিচিয়াৰী গোটেইকেইটা সোমাই যায়। ঠিক তেনেদৰে পাব্লিক অথৰিটি বুলি ক'লে কাক বুজোঁ? পাব্লিক অথৰিটি মিনছ এনি অথৰিটি অৰ বডি অৰ ইনষ্টিটিউশ্যন অফ চেল্ফ গভৰ্ণমেণ্ট এষ্টাব্লিছ অৰ কনষ্টিটিউট by or under the Constitution, by any other law made by the Parliament or state legislature, by notification issued or order made by the appropriate government, and includes any body owned, controlled or substantially financed. তো পাব্লিক অথৰিটি বুলি কাক কৈছে? যদি কনষ্টিটিউশ্যন যিবোৰ বডি আছে সেইবোৰ তোমাৰ পাব্লিক অথৰিটি হয়। ষ্টেটুটৰী যিবোৰ বডি আছে সেইবোৰ পাব্লিক অথৰিটি হয়। ঠিক আছে, আৰু গভৰ্ণমেণ্টে যদি ভালকৈ ফাইনেন্স কৰি আছে, ছাবষ্টেঞ্চিয়েলি ফাইনেন্স, 1 কোটি বা তাতকৈ বেছি ফাইনেন্স কৰি আছে, গভৰ্ণমেণ্টে অ'ন কৰা বা কণ্ট্ৰল কৰা বডিবোৰো পাব্লিক অথৰিটিৰ আণ্ডাৰত পৰি যায়। ঠিক আছে, তাৰোপৰি গভৰ্ণমেণ্টে যদি কিবা নটিফিকেশ্যন ইছ্যু কৰিছে, অৰ্ডাৰ ইছ্যু কৰিবলৈ কিবা বডি গঠন কৰিছে, তেন্তে সেইটো কি হৈ যায়? পাব্লিক অথৰিটিৰ আণ্ডাৰত পৰি যায়। এতিয়া কালি আমি RTI এক্ট আৰু অফিচিয়েল ছিক্ৰেট এক্ট পঢ়িলোঁ। এতিয়া ইয়াত আৰু এটা আছে যে RTI এক্ট ভাৰ্চিছ ৰাইট টু প্ৰাইভেচি। সেইটো এটা ইম্পৰ্টেণ্ট হৈ যায়। ঠিক আছে, আমাৰ ৰাইট টু প্ৰাইভেচি আছে। ৰাইট টু প্ৰাইভেচি আৰ্টিকেল কিমান? আৰ্টিকেল 21। ৰাইট টু ইনফৰ্মেশ্যন আৰ্টিকেল কিমান? আৰ্টিকেল 19(1)A। তো দুটা ফাণ্ডামেণ্টেল ৰাইটৰ মাজতে কিন্তু কি হৈ আছে? ক্লেছ হোৱা দেখিবলৈ পোৱা যায়। RTI ভাৰ্চিছ ৰাইট টু প্ৰাইভেচি। The right to information and the right to privacy are both fundamental rights in India, but they can sometimes conflict. তো RTI এক্ট আৰু ৰাইট টু প্ৰাইভেচিৰ মাজত কি হৈছে? কেতিয়াবা কনফ্লিক্ট হোৱা দেখিবলৈ পোৱা গৈছে। কি ডিফাৰেঞ্চেছ? RTI promotes transparency and allows access to government information, but certain personal data may be exempt from disclosure under Section 8.
আমি RTI এক্টৰ ছেকশ্যন 8টো পাইছিলোঁ য'ত কিছুমান ইনফৰমেশ্যন নেশ্যনেল ছিকিউৰিটি সভেৰেইনিটি এণ্ড ইণ্টিগ্ৰিটি অফ দি নেশ্যন প্ৰটেক্ট কৰিবৰ কাৰণে কমন পাব্লিকক নজনায় ঠিক আছে তো সেইবোৰ ইনফৰমেশ্যন নিদিয়ে সেইটো আমি ছেকশ্যন 8 অফ RTI এক্টত পাইছিলোঁ তো RTI খনে প্ৰমোটছ ট্ৰেন্সপেৰেন্সি আনিছে ঠিক আছে গভৰ্ণমেণ্ট ইনফৰমেশ্যন এক্সেছ দিছে কিন্তু কিছুমান ডাটা কি হৈছে ছেকশ্যন 8 আণ্ডাৰত তেওঁলোকে এক্সাম্পশ্যন কৰি ৰাখিছে Right to privacy ensures the protection of personal and sensitive information such as medical and financial data. এজন মানুহৰ ফাইনেন্সিয়েল ডাটা তোমাৰ বেংকৰ একাউণ্টটো বেলেগক জনাবা নেকি ইজন মানুহে যেনি আহি পেলাই কয় ভাই মোৰ ৰাইট টু ইনফৰমেশ্যন আছে তোৰ বেংকৰ একাউণ্ট নম্বৰটো দে তেনে বেংকৰ একাউণ্ট নম্বৰটো দি দিয়া পিন কোডটো দি দিয়া এটিএমৰ তোমাৰ গোটেই পইচাখিনি উলিয়াই লৈ গুচি যাওক ৰাইট গতিকে এনেকুৱা ধৰণৰ পাৰ্চনেল যিবোৰ আৰু চেঞ্চিটিভ ইনফৰমেশ্যন আছে সেইবোৰ কিন্তু প্ৰটেকশ্যন কৰিবৰ কাৰণে আছে ৰাইট টু প্ৰাইভেচি এটা কনফ্লিক্টটো ক'ত হৈ আছে পাৰ্চনেল ইনফৰমেশ্যন RTI ৰিকুৱেষ্ট ফৰ পাৰ্চনেল ইনফৰমেশ্যন কেন কনফ্লিক্ট উইথ প্ৰাইভেচি ৰাইট However, personal data can be disclosed under RTI only if public interest outweigh privacy concerns. ঠিক আছে এতিয়া ইয়াত কৈছে যে পাৰ্চনেল ইনফৰমেশ্যনবিলাকে প্ৰাইভেচি ৰাইটটো কিন্তু কি কৰিব পাৰে যেতিয়া তুমি পাৰ্চনেল ইনফৰমেশ্যন জানিবৰ কাৰণে RTI কৰা সেইটোৱে কিন্তু প্ৰাইভেচি ৰাইটটোৰ লগত কনফ্লিক্ট কৰিব পাৰে পাৰ্চনেল ডাটা কেন বি ডিছক্লোজ ঠিক আছে পাৰ্চনেল ডাটাও তোমাক কেতিয়াবা ডিছক্লোজ কৰা দেখিবলৈ পোৱা যায় কিন্তু কি হৈছে সেই তাৰ কাৰণে যিটো মানুহে RTI কৰিছে তাৰ উদ্দেশ্যটো বহুত ভাল হ'ব লাগিব যিটো মানুহে RTI কৰি পেলাই কোনোবা মানুহৰ পাৰ্চনেল ডাটা ইনফৰমেশ্যন জানিবৰ কাৰণে বিচাৰিছে তাৰ কাৰণে তাৰ উদ্দেশ্যটো বহুত মহান হ'ব লাগিব ঠিক আছে বিশেষকৈ কমন পাব্লিকৰ ইণ্টাৰেষ্টটো পূৰ হ'ব লাগিব তেতিয়াহে তুমি বেলেগ মানুহৰ পাৰ্চনেল ডাটাটো কি কৰিব পৰা এক্সেছ কৰিব পাৰিবা যদি তোমালোকৰ উদ্দেশ্যটো বৰ এটা ভাল নহয় তেন্তে কিন্তু মানুহৰ পাৰ্চনেল ডাটাবোৰ RTI আণ্ডাৰত তুমি এক্সেছ কৰিব নোৱাৰা পাব্লিক ইণ্টাৰেষ্টটো ইমানেই হাই হ'ব লাগিব সেইটো কামত যে সেই প্ৰাইভেচি কনচাৰ্ণটো আউটৱে কৰি দিয়ে পাব্লিক ইণ্টাৰেষ্ট ভাৰ্চেছ প্ৰাইভেচি ইনফৰমেশ্যন এবাউট পাব্লিক অফিচিয়েলছ মে বি ডিছক্লোজড বাট পাৰ্চনেল ইনফৰমেশ্যন আনৰিলেটেড টু পাব্লিক ডিউটিজ ইজ প্ৰটেক্টেড ঠিক আছে এতিয়া পাব্লিক ইণ্টাৰেষ্টৰ কথা আছে আৰু প্ৰাইভেচিৰ কথা আছে য'ত পাব্লিক ইণ্টাৰেষ্টটো বেছি হাই হয় তাত কিন্তু প্ৰাইভেচি কনচাৰ্ণটো নাইকিয়া হৈ যায় তো বেলেগৰ প্ৰাইভেচি তাত কিন্তু কাৰ্ভ হৈ যাব ঠিক আছে কাৰণ পাব্লিক ইণ্টাৰেষ্টৰ কথা আছে জনসাধাৰণৰ কথা আছে গণতান্ত্ৰিক দেশ হয় উইল অফ দি পিপল চলিব গতিকে ইণ্টাৰেষ্ট অফ দি পিপল সেইটো প্ৰটেক্ট কৰিবৰ কাৰণে সেইটো হেৰি কৰিবৰ কাৰণে প্ৰাইভেচি যদি এজন মানুহৰ ভায়োলেট হয় তেন্তে হ'ব পাৰে ইনফৰমেশ্যন এবাউট পাব্লিক অফিচিয়েলছ মে বি ডিছক্লোজড বাট পাৰ্চনেল ইনফৰমেশ্যন আনৰিলেটেড টু পাব্লিক ডিউটিজ ইজ প্ৰটেক্টেড ঠিক আছে পাব্লিক যিবোৰ অফিচিয়েল আছে গভৰ্ণমেণ্টৰ অফিচিয়েল আছে সেইবোৰৰ বিষয়ে ইনফৰমেশ্যনটো তুমি ডিছক্ল'জ কৰি ৰাখিব পাৰা কিন্তু সেই পাব্লিক ডিউটি কৰি থকা মানুহজনৰ পাৰ্চনেল ইনফৰমেশ্যনটো কিন্তু কি হৈ আছে প্ৰটেক্টেড হৈ থাকিব ঠিক আছে তো পাব্লিক অফিচিয়েলজনে কিমান টকা ক'ত কি খৰচ কৰিছে কি কথা ক'ত ঘোচ লৈছে নেকি সেইবোৰ তুমি ডিছক্ল'জ কৰিব পাৰা কিন্তু সেই পাব্লিক অফিচিয়েলজনৰ পাৰ্চনেল লাইফত ৱাইফ কিমান আছে ৱাইফ ক'ত থাকে ল'ৰা ছোৱালী ক'ত থাকে সেইবোৰ কিন্তু প্ৰটেক্টেড হৈ থাকিব কিয় প্ৰটেক্টেড হৈ থাকিব এতিয়া কোনোবা IAS অফিচাৰ এজন ঠিক আছে ছেক্ৰেটাৰী লেভেলৰ তো তেখেতৰ যদি ল'ৰা ছোৱালী ক'ত পঢ়ায় কি কথা সেই পাৰ্চনেল ইনফৰমেশ্যনবোৰ চবেই গম পাই যায় কোনোবাটো কিডনেপ কৰি ল'ব পাৰে ঠিক আছে তেখেতৰ ঘৰতো তেখেতে এতিয়া ভাল কাম কৰিবলৈ গ'লেতো দুই এটা সমস্যাৰ সন্মুখীন হ'বই গতিকে কিছুমান কাৰোবাৰ লগত এটা এনিমিও হৈ যাব পাৰে ঠিক আছে তো সেই ধৰণৰ মানুহবিলাকে সেই পাব্লিক অফিচিয়েলজনৰ পাৰ্চনেল ইনফৰমেশ্যনবোৰ তেওঁকে হাৰ্ম কৰিবৰ কাৰণে ইউজ কৰিব পাৰে তো সেইকাৰণে সেই পাব্লিক অফিচিয়েলবিলাকে যাতে নিশ্চিন্ত মনে নিজৰ ডিউটিটো কৰিব পাৰে ডিছচাৰ্জ কৰিব পাৰে তাৰ কাৰণে সিহঁতৰ পাৰ্চনেল ইনফৰমেশ্যনটো কিন্তু RTI এক্টৰ আণ্ডাৰত কি কৰা আছে প্ৰটেক্টেডহে কৰা আছে ৰাইট টু প্ৰাইভেচি আণ্ডাৰত প্ৰটেক্টেড কৰা আছে Legal balance. The Supreme Court has ruled that the right to privacy is not absolute and can be limited for public interest. So right to privacy তোমার absolute নহয় কিন্তু ফাইনালি রাইট এটা absolute নহয় ঠিক আছে তো রাইট টু প্ৰাইভেচি absolute নহয় আৰু এটো লিমিটেড হ'ব কিহৰ কাৰণে পাব্লিক ইণ্টাৰেষ্টৰ কাৰণে যদি পাব্লিক ইণ্টাৰেষ্টৰ কাৰণে ৰাইট টু প্ৰাইভেচি কাবাৰ ভায়োলেট কৰিবলগীয়া আছে কৈ দিব While the RTI also has exceptions for personal privacy ৰিচেণ্ট ডেভেলপমেণ্ট এতিয়া RTI এক্টৰ আণ্ডাৰতো তুমি মানুহৰ পাৰ্চনেল ইনফৰমেশ্যনবিলাক তুমি এক্সেছ কৰিবলৈ দিগদাৰ হ'ব মানে ঠিক আছে
কিন্তু সেইটো তেতিয়াহে পাৰিব যেতিয়া মানে পাব্লিক ইণ্টাৰেষ্টটো বহুত হাই হয় ৰিচেণ্ট ডেভেলপমেণ্ট তাৰ DPDPA কি আছিলে ডিজিটেল ডাটা প্ৰটেকশ্যন এক্ট ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন এক্ট DPDPA ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন এক্ট 2023 strengthen personal data protection affecting how public authorities handle personal data requests under RTA ঠিক আছে তো DPDPA Act 2023 কি কৈছে পাৰ্চনেল ডাটা প্ৰটেকশ্যনটো ষ্ট্ৰেংথেন কৰিছে ঠিক আছে লগতে পাব্লিক অথৰিটিবিলাকে কেনেদৰে পাৰ্চনেল ডাটাটো ইউজ কৰিব হেণ্ডেল কৰিব সেইটো কিন্তু তাৰ ওপৰত গাইডলাইন দিছে তো এনেকুৱা দুই এটা কথা আছে যিখিনি ওপৰতে মানে কি কেতিয়াবা কোৱেশ্যন সুধিব পাৰে গতিকে আমি সেইখিনিও ধুনীয়াকৈ কভাৰ কৰি গৈছোঁ কৰাপশ্যন ইণ্ডেক্সৰ কথা আমি পঢ়িছিলোঁ কৰাপশ্যন ইণ্ডেক্স according to Transparency International 2023 Corruption Perception Index CPI Consumer Price Index নহয় কিন্তু Corruption Perception Index তাৰ ইণ্ডিয়া ৰেংক কিমান জানা নাই 93 Corruption Index of India rank 93 out of 180 countries তো আধাত কমে বেছি হে বড়া ভাল নহয় কিন্তু এটলিষ্ট 50 লগে 50 তললৈকে ৰেংকটো আনিব লাগিব তো Corruption Index of India rank 93 out of 180 countries ঠিক আছে It indicates a significant issue with corruption and public morality key reasons behind India's low ranking on corruption indices কিহৰ কাৰণে আমি corruption indexত ইমান তলত আছো weak legal and institutional framework India lacks robust anti-corruption laws and effective enforcement with delays in judicial process allowing offenders to escape punishment তো ইণ্ডিয়াত কি আছে লিগেল আৰু ইনষ্টিটিউচনেল ফ্ৰেমৱৰ্কটো কিন্তু উইক হয় ঠিক আছে ইণ্ডিয়াত ৰবাষ্ট এণ্টি কাৰাপশ্যন ল সেইবোৰ নাই ইফেক্টিভ এনফৰ্চমেণ্ট নাই ঠিক আছে আৰু জুডিচিয়েল প্ৰচেছিংবিলাকো বহুত ডিলে হয় আমি দেখিছিলোঁ RTA এক্টৰ আণ্ডাৰতে কিমান 4 লাখৰ ওপৰত কেছ পেণ্ডিং হৈ আছে ৰাইট তো সেইকাৰণে অফেণ্ডাৰবিলাকে পানিছমেণ্টটো নোপোৱাকৈ শাৰী ওলাই গুচি যায় পলিটিকেল কৰাপশ্যন এণ্ড লেক অফ ট্ৰেন্সপাৰেঞ্চি পলিটিকেল পেট্ৰনেছ পলিটিকেল লিডাৰবিলাকো কৰাপশ্যনত লিপ্ত হৈ থাকে ঠিক আছে গতিকে সিহঁতে মানে এনেকুৱা হৈছে কিছুমান অফিচাৰ এই মোৰ MLA লগত চিনাকি MP ছাৰ মোৰ লগত বহুত ভাল তো তেওঁ থাকালৈকে মই ইয়াত আৰামছে লুটিপুটি খাই থাকিব পাৰিম তেখেতেও খাই আছে ময়ো নিজে কমিশ্যন দি আছোঁ ঠিক আছে গতিকে তেখেত থাকালৈকে তেখেতৰ হাত যেতিয়ালৈকে মোৰ ওপৰত আছে আমুক মিনিষ্টাৰজনৰ হাত যেতিয়ালৈকে মোৰ ওপৰত আছে মই কৰাপশ্যন চকুমুদি পঠিয়াব তো পলিটিকেল পেট্ৰনেজৰ কথা কৈছে পলিটিকেল কৰাপশ্যনৰ কথা কৈছে অপাক ইলেকশ্যন ফাণ্ডিঙত কি কৰে মানুহে কেতিয়াবা ব্লেক মানি হোৱাইট কৰি দিয়ে ইলেকশ্যন ফাণ্ডিং দিছোঁ বুলি কৈছে সেইকাৰণে তোমাৰ ইলেক্ট্ৰল বণ্ডখন আঁতৰাই দিলে ইলেক্ট্ৰল বণ্ডখন 2018 চনত আহিছিলে কিন্তু তাত কি হ'ব মানুহে ডাইৰেক্ট পইচা দিব নোৱাৰে মানুহে গৈ পেলাই বেংকত যাব লাগিব বেংকত গৈ পেলাই পইচাটো দিব আৰু বেংকে কি কৰিব তাৰ পৰা ধুনীয়াকৈ সেইখন উলিয়াব বণ্ড এখন উলিয়াব ঠিক আছে তো সেই পইচাখিনি যেতিয়া এজন মানুহে গৈ পেলাই বেংকত দিব বেংকে বণ্ড এখন দিব আৰু সেই বণ্ডখন লৈ পেলাই মানুহজনে কি কৰিব পাৰিব সেই পলিটিকেল পাৰ্টিটোক সেই বণ্ডখন দি দিব পলিটিকেল পাৰ্টিটো আকৌ সেইটো বেংকত যাব গৈ পেলাই সেই বণ্ডখনক আকৌ পইচা লৈ ৰূপান্তৰিত কৰিব তো ডাইৰেক্ট কানেকশ্যন নাই ঠিক আছে ডাইৰেক্ট কানেকশ্যন আছে কিন্তু মাজতে কি সোমাই গ'ল বেংকটো সোমাই গ'ল মই যেনে এতিয়া কোনোবা পলিটিকেল পাৰ্টিক ইলেক্ট্ৰল বণ্ডৰ জৰিয়তে ফাণ্ড কৰিব বিচাৰোঁ তেনে মই বেংকত যাব লাগিব মই পইচাখিনি জমা দিম মই এখন বণ্ড দিব সেই বণ্ডখন লৈ গৈ পেলাই মই পলিটিকেল পাৰ্টিটোক দি দিম ঠিক আছে পলিটিকেল পাৰ্টিটো আকৌ সেই বণ্ডখন লৈ পেলাই বেংকটোত যাব আৰু বণ্ডখন দি পেলাই পইচাটো লৈ ল'ব তো অকণমান ইনডাইৰেক্ট কৰি দিছে ঠিক আছে মাজতে বেংকটো সোমাই দিছে মানে কিন্তু তাত মানে কি হৈছিলে কোনে পইচা দিছে মই এতিয়া কাক দিছোঁ কোনটো পাৰ্টিক দিছোঁ ঠিক আছে মোৰ ইনফৰ্মেশ্যনখিনি সেই গোটেইখিনি কি হয় তোমাৰ ডিছক্ল'জ কৰা নহয় সেইখিনি বেংকে গম পায় যে এই বেংক আমুক মানুহটোৱে ইমানখিনি পইচা দি পেলাই বণ্ড এখন লৈ গৈছে আৰু সেই বণ্ডখনে আমুকটো পাৰ্টি মোক দিছেই তো বেংকত তাত ডিটেইলছ আছে যে কোনটো পাৰ্টি কোনে কিমান পইচা দিছে ঠিক আছে কিন্তু সেইবোৰ কমন মানুহে একচেছ কৰিব নোৱাৰে তো ৰাইট টু ইনফৰ্মেশ্যন তাত ভায়লেট হৈ গৈছে আৰু সেই ৰাইট টু ইনফৰ্মেশ্যন ভায়লেট হোৱাৰ কাৰণে ইলেক্ট্ৰল বণ্ডখন তোমাৰ কি কৰিলে ৰিপিল কৰি দিলে ঠিক আছে সুপ্ৰিম কোৰ্টে এখন ৰিপিল কৰি দিলে নাল এণ্ড ভইড কৰি দিলে এতিয়া তুমি ইণ্ডিয়াত ইলেক্ট্ৰল বণ্ড দি পেলাই পলিটিকেল পাৰ্টিক ফাণ্ড কৰিব নোৱাৰা
The criminalization of politics erode public trust and institutional integrity. তো পলিটিক্সৰ ক্ৰিমিনেলাইজেশ্যন হৈ গৈছে, ঠিক আছে, তাৰ কাৰণে পাব্লিক ট্ৰাষ্টটো বহুত কমি গৈছেগৈ আৰু ইনষ্টিটিউচনেল ইণ্টিগ্ৰিটি কমি গৈছে। Social acceptance and awareness deficit. Corruption is often normalized with limited public awareness about rights and entitlement, weak protection for whistleblowers, discouraging reporting. তো whistleblowerবিলাকক যদি প্ৰটেকশ্যনে নিদিয়ে, সিহঁতজনে কিয় ৰিপৰ্ট কৰিব? সিহঁতে তেতিয়া চকু মুটা কুলি ভাও ধৰিব আৰু কৰাপশ্যন হৈছে হৈ থাকক, ঘটলা হৈছে হৈ থাকক, স্কেম হৈছে হৈ থাকক, মই নকওঁ, ক'লে মোৰ দিগদাৰ হৈ যাব, মোৰ প্ৰটেকশ্যনে নাই, ঠিক আছে। গতিকে সেইকাৰণে কৰাপশ্যনটো নৰ্মেলাইজ হৈ গৈছে। আৰু কৰাপশ্যন কৰাৰ পিছতো যদি তোমাৰ ধৰা নপৰে, তাৰ সেইটো আৰু সাহ পাব কৰাপশ্যন কৰিবৰ কাৰণে। Cultural and structural factors, practices like nepotism, favoritism, bribery, rotate in social hierarchies and kinship system perpetuate corruption across governance structures, ঠিক আছে। তো নেপোটিজম দেখিবলৈ পোৱা যায়, ফেভৰিটিজম দেখিবলৈ পোৱা যায়। তো সেইবিলাকে কি হয়, কিছুমান ষ্ট্ৰাকচাৰেল প্ৰব্লেম কিছুমান আছে অৰ্গেনাইজেশ্যনবিলাকত, ঠিক আছে, পাব্লিক অফিচবিলাকত। তো মন্ত্ৰীয়ে বা MLAবিলাকে নিজৰ ৰিলেটিভ বা নিজৰ চিনাকি মানুহবোৰ কি কয় চাকৰি দি দিয়ে। তো তাত তোমাৰ নেপোটিজম ফেভৰিটিজম দেখিবলৈ পোৱা যায়। তো মেৰিট বেছ ৰিক্ৰুইটমেণ্ট ক'ত গ'ল, নাইকিয়া হৈ থাকিলেচোন। তো সেইকাৰণে এতিয়া সেইবোৰ মানুহে যিবিলাকে এক্সাম দি কোৱালিফাই কৰা নাই, একো ষ্ট্ৰাগলৰ মাজেদি যোৱা নাই, এতিয়া আমি গভৰ্ণমেণ্ট জব এটা পাবৰ কাৰণে কিমান ষ্ট্ৰাগল, যোৱা 3-4 বছৰ ধৰি পঢ়ি আছোঁ, ৰাইট। এতিয়ালৈকে যিটো বয়সত মানুহে গাড়ী কিনি দেশ বিদেশ ভ্ৰমণ কৰি ঘূৰা কৰি থাকে, আমি সেইটো বয়সত ফ্ৰণ্টৰ লেপটপটো বা কিতাপখন লৈ পেলাই বহি আছোঁ, লাইব্ৰেৰীত দিনটো কটাই আছোঁ, ৰাইট। এইটো এটা লাইফ, এই লাইফটো মজাও বেলেগ হয়, কিন্তু যিমানে যি নহওক, গতিকে সেই একো কষ্ট কৰি নোপোৱা মানুহখিনি ওপৰতে যেতিয়া চাকৰি এটা পাব, তো তাৰ কাৰণে কি হ'ব, সি আকৌ কৰাপশ্যনত লিপ্ত হ'ব পাৰে, ৰাইট। তাৰ কেৰেক্টাৰ ডেভেলপমেণ্ট নহ'লেচোন, কেৰেক্টাৰ বিল্ডিং নহ'লেচোন, সংঘৰ্ষৰ মাজেদি গ'লেহে কেৰেক্টাৰ বিল্ডিং হ'ব। সেইটো লাইনত আহি পেলাইতো ধৈৰ্য শক্তি বহুত বাঢ়ি যায়। এইটো এক্সাম দিবা, আকৌ ক'ৰবাত পেপাৰ লিকে হ'ব, এইটো এক্সাম দিব, নাই চিলেকশ্যন হোৱা নাই, ঠিক আছে, আকৌ এইটো এক্সাম দিবা, এটা এক্সাম দিওঁতে গোটেই বছৰটো ওলাই যায়, আকৌ নেক্সট ইয়েৰ দিব লাগিব, কিমান ধৈৰ্য ধৰি থাকিব লাগিব। আগৰ দিনৰ সেই 9-10 এক্সাম নহয়, পঢ়িলোঁ ডাইৰেক্ট কুৱেশ্যন আহি গ'ল, এতিয়াতো তেনেকুৱা নহয়। এতিয়া আজিকালি কুৱেশ্যনো কিমান নেক্সট লেভেল কুৱেশ্যন অহা হ'ল। APSC কাটা কুৱেশ্যন এতিয়া মানে ইণ্ডিয়াৰ পৰা ষ্টেণ্ডাৰ্ড চুই দিছে আৰু মেইনলেণ্ড ইণ্ডিয়াৰ পৰা ষ্টেণ্ডাৰ্ড চুই দিছে। গতিকে আজিকালি শিক্ষাৰ মানদণ্ড আৰু উন্নত কৰিব লাগিব, ঠিক আছে। মেজৰ স্কেম এক্সপ'জ থ্ৰু দ্য RTI Act, দুটামান স্কেমৰ কথা কৈছে, RTI Actৰ দ্বাৰা ধৰা পেলাইছিলে। 2G spectrum scam, the RTI Act played a key role in uncovering irregularities in the allocation of telecom licenses under the tenure of Telecom Minister A. Raja. তো টেলিকম লাইচেঞ্চেছবিলাক দিছিলে কোনে কোনে ইণ্ডিয়াত টাৱাৰ বনাব, ঠিক আছে, কোনে কোনে ইণ্ডিয়াত চিম কাৰ্ড ইছ্যু কৰিব, কোনে কোনে টেলিকম ছাৰ্ভিচটো দিব পাৰিব। এই টেলিকম ছাৰ্ভিচটো দিয়াৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ কোম্পানী, এয়াৰটেলে হওক, এয়াৰচেলে হওক, ৰিলায়েন্সে হওক, ৰাইট, সেইসমূহ কোম্পানীবোৰ ভোডাফোন, আইডিয়া, তেনেকুৱা ধৰণৰ টেলিকম কোম্পানীবিলাকক টেলিকম লাইচেঞ্চ দিছিলে 2G মানে কানেক্টিভিটি আহোঁতে, ঠিক আছে। তেতিয়াই মানে কি হৈছিলে, টেলিকম মিনিষ্টাৰজনে লাইচেঞ্চটো দিয়াৰ নামতে বহুতখিনি ঘোটালা গৈছিলে, পইচা লৈ পেলাই লাইচেঞ্চ দি দিছে আৰু সেই লাইচেঞ্চ পাবৰ কাৰণে যিখিনি ক্ৰাইটেৰিয়া আছিলে সেইখিনি ফ'ল' কৰিলেহে লাইচেঞ্চখন দিব লাগে। কিন্তু সেই সময়ত টেলিকম মিনিষ্টাৰ কি কৈছিলে, পইচা লৈ পেলাই ক্ৰাইটেৰিয়া ফ'ল' নকৰিও টেলিকম কোম্পানীবিলাকক লাইচেঞ্চ দি দিছিলে। The licenses were issued at undervalued rates, resulting in a national loss of approximately 1.7 lakh crore to the exchequer. তো সেইখিনি ইমান লোকচান হৈ গ'ল যে ইণ্ডিয়াই 1.7 লাখ crore লোকচান হৈ হ'বলগীয়া আছিলে, ঠিক আছে। Others of housing society scam, the misuse of authority by politicians, bureaucrats and military officials to illegally acquire flat at below market rates was exposed to RTI queries.
The revelation led to the resignation of the then Chief Minister of Maharashtra, whose relatives were among the beneficiaries. তো সেই চিফ মিনিষ্টাৰবিলাকে নিজৰ ৰিলেটিভক কি কৰিব বিচাৰিছে, এনেকুৱা ধৰণৰ সুবিধা দিব বিচাৰিছে, বিল' মাৰ্কেট ৰেটত ফ্লেট কিনি দিব বিচাৰিছে। তো সেইবোৰ RTI কুৱেৰিত ধৰা পৰি গ'ল, তাৰ ফলত ৰিজাইন দিবলগীয়া হ'ল। Vedanta University land acquisition case. The RTI disclosures revealed that affected landowners were not given a fair hearing during the land acquisition process in Odisha, violating the Land Acquisition Companies Rule 1963. তো লেণ্ড অ'নাৰবিলাকক ঠিক আছে, লেণ্ড অ'নাৰবিলাকক কি হৈছিলে, লেণ্ড একুৱাইজিশ্যন প্ৰচেছটোৰ ক্ষেত্ৰত এটা ফেয়াৰ ট্ৰায়েল, এটা ফেয়াৰ হিয়াৰিং দিয়া নাছিলে। উৰিষ্যাত হৈছিলে এইটো ঘটনা। তো তাৰ কাৰণে হয়তো RTI কুৱেৰিবিলাকত ধৰা পৰিছিলে। দিছ ইনফৰমেশ্যন ৱাজ ইনষ্ট্ৰুমেণ্টেল ইন লিগেল চেলেঞ্জেছ এগেইনষ্ট দ্য প্ৰজেক্ট। তো বেদান্ত ইউনিভাৰ্চিটি বনাবৰ কাৰণে গৈছে, মানুহবিলাকৰ মাটি তাত কব্জা কৰিছে, লেণ্ড একুৱাইজিশ্যন কৰিছে, কিন্তু তেওঁলোকৰ ফেয়াৰ হিয়াৰিং দিয়া নাই। কিয় নিদিব? সেইখিনি লেণ্ড একুৱাইজিশ্যন কোম্পানীজ ৰুল 1963 মেনশ্যন আছে যে যাৰ লেণ্ড অ'নাৰ আছে, যাৰ লেণ্ডটো আপোনালোকে ল'ব, একুৱায়াৰ কৰিব, সেই মানুহখিনি কিন্তু ফেয়াৰ হিয়াৰিং, ফেয়াৰ ট্ৰায়েল হ'ব লাগিব। তো এইবিলাক কিছুমান RTI এক্টৰ জৰিয়তে আমি কি দেখিলোঁ, ডাঙৰ ডাঙৰ স্কেম ধৰা পৰা দেখিলোঁ। ঠিক আছে, এতিয়া আমি পঢ়িম ছ'চিয়েল অডিট। Social audit is a process in which details of the resources, both financial and non-financial, are used by public agencies for development initiatives and are shared with the people, often through public platforms. It includes in-depth scrutiny and analysis of the working of an entity in which the public is involved. Vice versa, its social relevance. তো ছ'চিয়েল অডিটৰ কথা কৈছে। ছ'চিয়েল অডিটটোক এনেকুৱা ধৰণৰ প্ৰচেছ বুলি কৈছে য'ত তোমাৰ এখন দেশৰ যিমানবোৰ ফাইনেন্সিয়েল হওক, নন ফাইনেন্সিয়েল হওক ৰিচ'ৰ্চবোৰ আছে, তাত তোমাৰ ডিটেইলছবোৰ থাকিব। ঠিক আছে, আৰু পাব্লিক এজেঞ্চিবোৰে সেই ফাইনেন্সিয়েল, নন ফাইনেন্সিয়েল ৰিচ'ৰ্চেছবোৰ কেনেধৰণে ইউজ কৰিছে ডেভেলপমেণ্ট ইনিচিয়েটিভবোৰৰ ক্ষেত্ৰত, সেইখিনি কি হ'ব, তাৰ অডিট কৰা হ'ব বা ইনডেপথ স্ক্ৰুটিনি কৰা হ'ব আৰু এনালিচিছ কৰা হ'ব। মানে এখন দেশৰ যিবোৰ ৰিচ'ৰ্চ আছে, তই যাতে সেইখিনি ৱেষ্টেজ নকৰ, তাৰ প্ৰপাৰ ইউটিলাইজ কৰ, তাৰ কাৰণে ক'ব ছ'চিয়েল অডিট। ঠিক আছে, ছ'চিয়েল অডিট ইনটেইলছ এ কলাবৰেটিভ ইভালুৱেশ্যন অফ গভৰ্ণমেণ্ট স্কিম by both official and effective individuals, emphasizing transparency and accountability. তো ছ'চিয়েল অডিটে কি কৰিব, এটা কলাবৰেশ্যন কৰিব। ঠিক আছে, কলাবৰেট কৰি পেলাই ইভালুৱেট কৰিব গভৰ্ণমেণ্ট স্কিমবিলাকৰ, অফিচাৰবিলাকেও কৰিব আৰু এফেক্টেড ইণ্ডিভিজুৱেলেও কৰিব পাৰিব। ঠিক আছে, কোনোবাই যদি স্কিমটো পোৱা নাই, সি কি কৰিব, কোনোবাই যদি পাইছেও, দুয়োটাই কি কৰিব পাৰিব, তাত ইভালুৱেট কৰিব পাৰিব যে স্কিমটো আণ্ডাৰত কিমান মানুহে পাইছে। ঠিক আছে, যিটো টাৰ্গেট আছিলে সেইটো টাৰ্গেট কমপ্লিট কৰিব পাৰিছেনে নাই, যিটো টাইমলাইনৰ ভিতৰত স্কিমটো কমপ্লিট কৰিম বুলি ভাবিছিলে সেইটো হৈছেনে নাই, স্কিমটোৰ আণ্ডাৰত যিখিনি ফাণ্ড আহিছিলে তাৰ প্ৰপাৰ ইউটিলাইজ হৈছেনে নাই, তাৰটো লিকেজ হৈছে নেকি, সেইবিলাক সকলো ধৰণৰ স্ক্ৰুটিনি কৰা হ'ব, এনালিচিছ কৰা হ'ব, ইভালুৱেট কৰা হ'ব। সেইটো হৈছে ছ'চিয়েল অডিট। মানে দেশৰ যিমানবোৰ ৰিচ'ৰ্চ আছে সেইবোৰ ডেভেলপমেণ্ট ইনিচিয়েটিভবোৰৰ ক্ষেত্ৰত ইউজ কৰিছেনে নাই, প্ৰপাৰ ইউজ কৰিছেনে নাই, সেইটোৱে জানিবৰ কাৰণে ছ'চিয়েল অডিট কৰিব। It empowers beneficiaries, fostering active participation and ensuring schemes are genuinely intended for their welfare. ঠিক আছে, তো চিটিজেনবিলাকক এক্টিভ পাৰ্টিচিপেশ্যন বিচাৰিব। চিটিজেন যেতিয়ালৈকে পাৰ্টিচিপেট হৈ থাকিব তেতিয়ালৈকে কি হ'ব, তেওঁলোকে ডিচিশ্যন মেকিং প্ৰচেছত নিজকে অংশীদাৰ বুলি ভাবিব। ঠিক আছে, তেওঁলোকে নিজৰ ৱৰ্থটো বুজি পাব যে দেশখন চলাবৰ কাৰণে আমিও কণ্ট্ৰিবিউট কৰিব লাগিব। ঠিক আছে, তেতিয়াহে তেওঁলোকৰ গভৰ্ণমেণ্টৰ ওপৰত বিশ্বাসটো আহিব। ইভলিউশ্যন অফ ছ'চিয়েল অডিট ইন ইণ্ডিয়া। এতিয়া যেনেকৈ আমি RTI ইভলিউশ্যন পঢ়িছিলোঁ, ছ'চিয়েল অডিটৰ ইভলিউশ্যনটো এবাৰ পুটুককৈ চাই দিওঁ। Early beginning 1979, the first instance of social audit in India was conducted by Tata Iron and Steel Company Limited, TISCO, ক'ত জন্ম হৈছিলে, জামছেদপুৰ, TISCO ফুল ফৰ্মটো কি, টাটা আইৰণ এণ্ড ষ্টিল কোম্পানী লিমিটেড, TISCO। তো পোনপ্ৰথমে ছ'চিয়েল অডিট ইণ্ডিয়াত TISCOয়ে গৈছিলে, জামছেদপুৰ। Initially, social audit were used to measure an organization's social accountability. তো অৰ্গেনাইজেশ্যন তাৰ ছ'চাইটিৰ প্ৰতি যিখিনি
একাউণ্টেবিলিটি আছে, যিখিনি ৰেছপনচিবিলিটি আছে, সেইখিনিৰ ওপৰতে টিস্কোৱে কি কৈছিলে জামছেদপুৰত ছ'চিয়েল অডিট কৰিছিলে। গ্ৰাছৰুট মবিলাইজেশ্যন এণ্ড RTI ইণ্টিগ্ৰেশ্যন 1990s, মজদুৰ কিষাণ শক্তি সংগঠন পঢ়িছোঁ আমি। ইট ইনিচিয়েটেড জনসুনৱাই পাব্লিক হিয়াৰিং ইন ৰাজস্থান। জনসুনৱাই নামটো শুনিছা নহয়, মানুহক মানে শুনিব, মানে মানুহক শুনোৱাব, পাব্লিক হিয়াৰিং হ'ব, ঠিক আছে। জনসুনৱাই ৰাজস্থানত হৈছিলে। লিংকিং ছ'চিয়েল অডিট উইথ চিটিজেন পাৰ্টিচিপেশ্যন, দিছ এফৰ্ট লেড দ্য গ্ৰাউণ্ডৱৰ্ক ফৰ দ্য ৰাইট টু ইনফৰমেশ্যন টু ইমাৰ্জ এজ এ ক্ৰিটিকেল টুল ফৰ ছ'চিয়েল অডিট এম্বডিড বাই দি শ্লোগান হামাৰা পেচা হামাৰা হিচাপ। গতিকে RTI এক্টৰ আণ্ডাৰত তোমাৰ কি কৰা হৈছিলে, ছ'চিয়েল অডিটটো এটা ক্ৰিটিকেল টুল হিচাপে লোৱা হৈছিলে, য'ত কৈছিলে হামাৰা পেচা হামাৰা হিচাপ, আমাৰ পইচাটো ক'ত ক'ত ইউজ কৰিছ। আমি এতিয়া টেক্সত পইচা দিওঁ, GSTত পইচা দিওঁ, ৰাইট। আমাৰ পইচাখিনি চৰকাৰে লৈছে, লৈ পেলাই কি কামত ইউজ কৰিছে, ডেভেলপমেণ্টৰ কামত ইউজ কৰিছে নে নাই, গতিকে আমি এটা হিচাপ ল'ম, হামাৰা পেচা হামাৰা হিচাপ, ঠিক আছে। তাৰ ওপৰত জনসুনৱাই হৈছিলে। কনষ্টিটিউশ্যনেল এণ্ড পলিচি এণ্ডৰ্ছমেণ্ট, দ্য 73rd Constitutional Amendment empowered Panchayati Raj institutions and Gram Sabhas to carry out social audits. This was reinforced in the approach paper to the 9th Five-Year Plan 2002 and 7, which emphasizes their role in local governance monitoring. ঠিক আছে। Legal mandate under Manrega 2005 and 6. The Manrega Act 2005 made regular social audit mandatory to ensure transparency and accountability in rural employment program. তো মনৰেগা এখন 2005 আহিছিলে, সেইটো মই কি কৈছিলে গাঁওবিলাকত ৰুৰেল এমপ্লয়মেণ্ট 100 দিনৰ কাৰণে গেৰাণ্টি দিছিলে, ৰাইট। তো সেইখিনি তাত ঘোষ বেনিফিচিয়াৰী বহুত দেখিবলৈ পোৱা গৈছিলে। মনৰেগা আণ্ডাৰত যিখিনি ফাণ্ড আহিছিলে সেইখিনি ভালকৈ খৰচ নকৰিছিলে, ঠিক আছে, প্ৰফেচাৰবিলাকে নিজৰ পকেট গ্ৰহণ কৰিছিলে। সেইকাৰণে কি কৰিলে, মনৰেগা একখনতে কৈ দিছে যে আমি ছ'চিয়েল অডিটটো মেণ্ডেটৰী কৰি দিছে, ঠিক আছে, যাতে সেই ৰুৰেল এমপ্লয়মেণ্ট প্ৰগ্ৰেমবিলাকত ট্ৰেন্সপাৰেঞ্চি থাকক আৰু একাউণ্টেবিলিটি থাকক। এতিয়া পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন সিহঁতে কি কৰিব পাৰে, ছ'চিয়েল অডিটটো কেৰি কৰিব পাৰে, ঠিক আছে। তো যেতিয়া পায় পঞ্চায়তবিলাকক কনষ্টিটিউশ্যন ষ্টেটাছ দিলে, তেতিয়াৰ পৰা তেওঁলোকক এইটোও দিলে যে তেওঁলোক এম্পাৱাৰ কৰিলে যে তেওঁলোকে ছ'চিয়েল অডিটটো কৰিব পাৰে, ঠিক আছে। এক্সপানশ্যন ইনটু নেশ্যনেল মিছনছ এণ্ড ছেক্টৰছ, ছ'চিয়েল অডিট ৱেৰ ইনকৰ্পৰেটেড ইনটু দ্য নেশ্যনেল ৰুৰেল লিভলিহুড মিছন ইন 2011। তো NRLM নেশ্যনেল ৰুৰেল লিভলিহুড মিছন সেইটো 2011 চনত ছ'চিয়েল অডিটৰ আণ্ডাৰত আনিলে। তো নেশ্যনেল ৰুৰেল লিভলিহুড মিছনৰ আণ্ডাৰত যিখিনি কাম হ'ব ভালকৈ হৈছেনে নাই সেয়াও ছ'চিয়েল অডিট কৰিব। তো নেশ্যনেল লেভেলত যিবোৰ মিছন চলি আছিলে, স্কিম চলি আছিলে, ঠিক আছে, সেইবোৰতো ছ'চিয়েল অডিটটো এক্সপানশ্যন কৰা হ'ল, ছ'চিয়েল অডিটৰ হেৰিয়ত ৰাডাৰত অনা হ'ল। এইমিং টু এম্পাৱাৰ মাৰ্জিনেলাইজ কমিউনিটিজ, over time their use expanded to cover sectors like health, education and infrastructure, ঠিক আছে। তো হেল্থ, এডুকেশ্যন, ইনফ্ৰাষ্ট্ৰাকচাৰ এইবোৰ ছেক্টৰৰ ক্ষেত্ৰতো ছ'চিয়েল অডিটটো তেওঁলোকে আনিলে। কাৰণ এইবোৰ ডেভেলপমেণ্ট ইনিচিয়েটিভ ন, হেল্থৰ কাৰণে যদি কিবা এটা প্ৰগ্ৰেম আনিছে, আয়ুষ্মান ভাৰত যোজনা ভালকৈ ইমপ্লিমেণ্ট হৈছে নাই, মানুহে এটা সুবিধা পাইছেনে নাই, ঠিক আছে। তাৰপিছত প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা ভালকৈ মানুহে চাউল পাইছেনে নাই, ছাবচিডাইজ ৰেটৰ ফুড কেন পাইছেনে নাই, সেইবোৰ ছ'চিয়েল অডিট কৰিব লাগিব। এডুকেশ্যনখনৰ PMC স্কুল, এডুকেশ্যনৰ PMC স্কুলৰ আণ্ডাৰত ইনফ্ৰাষ্ট্ৰাকচাৰ ভালকৈ বনাইছেনে নাই, কোৱালিটি এডুকেশ্যন দিছেনে নাই, হয়নে নহয়, সেইবোৰ কি কৰিব লাগিব, আমি ইভালুৱেট কৰিব লাগিব, স্ক্ৰুটেনাইজ কৰিব লাগিব, ছ'চিয়েল অডিট কৰিব লাগিব। Institutionalization and legal backing, states began creating dedicated social audit unit within department. তো ষ্টেটে কি কৰিলে, প্ৰত্যেকটো ডিপাৰ্টমেণ্ট আছে, ঠিক আছে, মানে পাৱাৰ ডিপাৰ্টমেণ্ট আছে, ৱাটাৰ ডিপাৰ্টমেণ্ট আছে, ঠিক আছে, ৰোড ডিপাৰ্টমেণ্ট আছে, যিমানবিলাক ডিপাৰ্টমেণ্ট আছে প্ৰত্যেকটো মিনিষ্ট্ৰীৰ আণ্ডাৰত কেইটামান ডিপাৰ্টমেণ্ট থাকে। তো প্ৰত্যেকটো ডিপাৰ্টমেণ্টতে তেওঁলোকে এটা ছ'চিয়েল অডিট ইউনিট ক্ৰিয়েট কৰি দিছে। Meghalaya went further by enacting a law to make social audit a formal part of governance across various programs. তো মেঘালয় আৰু এক খোজ আগুৱাই গ'ল আৰু ক'লে যে গভৰ্ণমেণ্টে যিবিলাক প্ৰগ্ৰেম আনিছে সেই সকলোবিলাক প্ৰগ্ৰেমতে ছ'চিয়েল অডিট হ'বই লাগিব, ঠিক আছে। তো ষ্টেটবিলাকৰ প্ৰত্যেকটো মিনিষ্ট্ৰী, প্ৰত্যেকটো আণ্ডাৰত বহুত ডিপাৰ্টমেণ্ট থাকে। তো সেই ডিপাৰ্টমেণ্টবিলাকত চবতে ছ'চিয়েল অডিট ইউনিট
গঠন কৰা হ'ল লগতে মেঘালয়ৰ উদাহৰণ দিছে যে সি যিমানবিলাক প্ৰগ্ৰেম আছে মেঘালয়ত সেই সকলোবিলাক প্ৰগ্ৰেমতে কি কৰিব ছ'চিয়েল অডিট কৰা হ'ব বুলি ক'লে টেকন'লজি এণ্ড চিভিল ছ'চাইটি ইনভলভমেণ্ট দ্য এডপশ্যন অফ ডিজিটেল টুলছ মোবাইল এপছ অনলাইন প্লেটফৰ্মছ ইম্প্ৰুভ ডাটা কালেকশ্যন এণ্ড ট্ৰেন্সপাৰেঞ্চি তো ডিজিটেল টুলবিলাক যেনে মোবাইল এপ অনলাইন প্লেটফৰ্ম ঠিক আছে সেইবিলাক এডপশ্যন কৰাৰ ফলত ডাটা কালেকশ্যন কৰিবৰ কাৰণে ইজি হৈ গ'ল তো ট্ৰান্সপাৰেঞ্চি বেছিকৈ আহিলে ৰাইট চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যন such as Safar in Rajasthan and Bihar played a crucial role in manifesting social audit and promoting citizen oversight in governance. তো ৰাজস্থান আৰু বিহাৰত তোমাৰ কি হ'ল সফৰ নামৰ এটা চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যনে কি কৰিলে ছ'চিয়েল অডিটটো মেইন ষ্ট্ৰীম কৰাত বহুত সহায় কৰিলে আৰু চিটিজেনৰ অভাৰচাইট আনিলে গভাৰ্নেন্সৰ ওপৰত মানে এটা গভাৰ্নেন্সো কেনেকৈনো শাসন কৰি আছে কেনেকৈনো পাব্লিক এডমিনিষ্ট্ৰেশ্যন চলাই আছে তাত চিটিজনে পূৰা একদম কাৰা চকু দি আছে তো চিটিজেন অভাৰচাইট অনাটো খুবেই ইম্পৰ্টেণ্ট গভাৰ্নেন্সত তেতিয়াহে তাত কি থাকিব একাউণ্টেবিলিটি থাকিব তো এনেকুৱা ধৰণৰ চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যনবিলাকে বা এন জি অ'বিলাকে কি কৰিব লাগিব ছ'চিয়েল অডিটটো কি কৰিব লাগিব মানুহৰ মাজত এৱাৰনেছ আনিব লাগিব লগতে গভাৰ্নেন্সৰ ওপৰত চিটিজেন অভাৰচাইটটো প্ৰমোট কৰিব লাগিব এতিয়া আমি পঢ়িম প্ৰিন্সিপালছ অফ ছ'চিয়েল অডিট ছ'চিয়েল অডিটৰ কিছুমান প্ৰিন্সিপালনো কি হয় তো প্ৰিন্সিপালছ অফ ছ'চিয়েল অডিট আৰ গ্ৰাউণ্ডেড ইন এ ছেট অফ ইউনিভাৰ্চেলি recognized principles that ensure integrity, inclusiveness and effectiveness in evaluating organizational performance. তো ছ'চিয়েল অডিটবিলাক তোমাৰ কি হৈছে কিছুমান ইউনিভাৰ্চেলি ৰেকগনাইজ প্ৰিন্সিপাল আছে ঠিক আছে সেইবিলাকত ছ'চিয়েল অডিটটো আমি দেখিবলৈ পাওঁ যিবোৰে ইণ্টিগ্ৰিটি ইনক্লুচিভনেছ এণ্ড ইফেক্টিভনেছটো এনচিয়'ৰ কৰিব অৰ্গেনাইজেশ্যনবোৰৰ পাৰফৰ্মেঞ্চত ঠিক আছে তো গভৰ্ণমেণ্টৰ যিমানবোৰ অফিচ আছে সেইবিলাকে এই ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট ইনিচিয়েটিভবোৰ স্কিমবোৰ পলিচিবোৰ ভালকৈ ইমপ্লিমেণ্ট কৰিছেনে নাই সেইবোৰ আমি চাম তাৰ কাৰণে আমি কি কৈছোঁ কিছুমান ইউনিভাৰ্চেলি ৰেকগনাইজ প্ৰিন্সিপাল বনাই লৈছোঁ যিবোৰৰ আধাৰত ছ'চিয়েল অডিটটো কৰা হ'ব ড্ৰয়িং ফ্ৰম গ্ল'বেল বেষ্ট প্ৰেক্টিচেছ তো গ্ল'বেলাইজেশ্যন হৈ গৈছে প্ৰত্যেক কাণ্ট্ৰি আমি বেষ্ট প্ৰেক্টিছকেইটা আমি কি কৰিব পাৰোঁ ইনস্পিৰেশ্যন হিচাপে ল'ব পাৰোঁ এডপ্ট কৰিব পাৰোঁ দ্য ফলোয়িং 8 কি প্ৰিন্সিপাল আৰ ফাণ্ডামেণ্টেল টু দ্য প্ৰচেছ তো ছ'চিয়েল অডিটৰ 8টা মেইন প্ৰিন্সিপাল আছে কি আছে চাওঁ মাল্টি পাৰ্চপেক্টিভ পলিভকেলিটি ছ'চিয়েল অডিট মাষ্ট ৰিফ্লেক্ট দ্য ভিউজ এণ্ড এক্সপিৰিয়েঞ্চেছ অফ অল ষ্টেক হোল্ডাৰ্ছ ইনভলভড বেনিফিচিয়াৰিজ এমপ্লয়িজ কমিউনিটি মেম্বাৰ্ছ এণ্ড অথৰিটিজ এনচিয়ৰিং এ ডাইভাৰ্ছ এণ্ড ৰিপ্ৰেজেণ্টেটিভ এছেছমেণ্ট ঠিক আছে গতিকে সকলোবোৰ ষ্টেক হোল্ডাৰ লাগিলে সি বেনিফিচিয়াৰীয়ে হওক এমপ্লয়িয়ে হওক বা কমিউনিটি মেম্বাৰে হওক বা পাব্লিক অথৰিটি হওক সকলোবোৰৰ কি হ'ব ভিউজটো আমি ইয়াত ইনভলভ কৰিব লাগিব ঠিক আছে তেতিয়াহে এটা ডাইভাৰ্ছ আৰু ৰিপ্ৰেজেণ্টেটিভ এছেছমেণ্ট হ'ব কম্প্ৰিহেনচিভ দ্য প্ৰচেছ শ্বুড ইভালুৱেট অল এছপেক্ট অফ এন অৰ্গেনাইজেশ্যন ৱৰ্ক ইনক্লুডিং ইজ ছ'চিয়েল ইকনমিক এণ্ড এনভাইৰমেণ্টেল ইম্পেক্ট তো কিবা এটা কাম কৰিবলৈ গৈছে সেই কামটো কৰাৰ ফলত ছ'চাইটিৰ কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব সেই এৰিয়াটো বা অঞ্চলটোৰ ইকনমিৰ ওপৰত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব সেই এৰিয়াটোৰ এনভাইৰমেণ্টৰ ওপৰত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব সেইটো আমি কি কৰিব লাগিব অডিট কৰিব লাগিব এটা অৰ্গেনাইজেশ্যনৰ কামৰ সকলোবোৰ এছপেক্ট আমি ভালতকৈ চাব লাগিব ৰাদাৰ দেন লিমিটিং ইটছেল্ফ টু চিলেক্টেড প্ৰগ্ৰেম অৰ আউটকামছ ঠিক আছে কম্প্ৰিহেনচিভ হ'ব লাগিব পাৰ্টিচিপেটৰী ষ্টেক হোল্ডাৰ্ছ শ্বুড বি এক্টিভলি ইনভলভড ইন দ্য অডিট প্ৰচেছ এতিয়া যিমানবোৰ ষ্টেক হোল্ডাৰ আছে বেনিফিচিয়াৰী হওক এমপ্লয়ি হওক কমিউনিটি মেম্বাৰ হওক বা পাব্লিক অথৰিটি হওক সকলোবিলাকে অডিট প্ৰচেছটোত এক্টিভলি ইনভলভ হ'ব লাগিব ঠিক আছে এতিয়া কোনোবা এজনী পাব্লিক অফিচাৰে নিজে ঘাটলা কৰি পেলাই থৈ দিছে কৰাপশ্যন কৰি থৈ দিছে তো সিটো নিজৰ এগেইনষ্টত অডিট নকৰিব ন তো তেতিয়া কোন এক্টিভ হ'ব লাগিব কমিউনিটি মেম্বাৰ হওক বা আদাৰ এমপ্লয়ি হওক বা বেনিফিচিয়াৰীবিলাক যোনবোৰ ইনভলভ হৈ আছে তেওঁলোকে কিন্তু অডিট প্ৰচেছটোত এক্টিভলি লাগিব লাগিব ইনভলভ হ'ব লাগিব enabling them to contribute their values, feedback and concern. This fosters ownership and transparency. তো যেতিয়া গভৰ্ণমেণ্টে কিবা এনেকুৱা ছ'চিয়েল অডিট কৰিব তো মানুহে ক'ব যে এই গভৰ্ণমেণ্টৰ মানুহে নিজে কাম কৰিছে নিজে অডিট কৰিছে কোনোবাই নিজে কাম কৰিলে নিজে
এটা এভালুৱেটকৈ চাই নেকি কিবা তো মানুহৰ মানে বিশ্বাসটো নাথাকিব কিন্তু মানুহে যেতিয়া নিজে লাগিব সেই অডিট প্ৰচেছটোত ছ'চিয়েল অডিট প্ৰচেছটো মানুহে নিজে লাগিব মানুহে যেতিয়া নিজেই গভৰ্ণমেণ্টে কাম কৰিছে নে নাই সেইবোৰ স্ক্ৰুটিনাইজ কৰিব ইভালুৱেট কৰিব তেতিয়া তেওঁলোকৰ কি আহিব সেই ছিষ্টেমটোৰ ওপৰত বিশ্বাসটো আহিব ছ'চিয়েল অডিটটোৰ ওপৰত বিশ্বাসটো আহিব এইবোৰ আমিহে চাইছিলোঁ গতিকে আমি চাম গভৰ্ণমেণ্টে কাম কৰিছে নে নাই তো এটা অ'নাৰশ্বিপ এটা ফিল কৰাব ঠিক আছে আৰু তাত ট্ৰেন্সপাৰেঞ্চিও আহিব এতিয়া গভৰ্ণমেণ্টে যে নিজে অডিট কৰে তো ডাটাটো মেনিপুলেট কৰিব পাৰে ইনফৰ্মেশ্যনটো মেনিপুলেট কৰিব পাৰে ৰাইট কিন্তু তাত যেতিয়া চিটিজেন ইনভলভ হৈ থাকিব তেতিয়া তাত ট্ৰেন্সপাৰেঞ্চি থাকিব মাল্টি ডাইৰেকশ্যনেল ফিডবেক দ্য অডিট এনকাৰেজেছ টু-ৱে অৰ মাল্টি ডাইৰেকশ্যনেল কমিউনিকেশ্যন ৱেৰ ভেৰিয়াছ ষ্টেক হোল্ডাৰ গ্ৰুপ both share and receive feedback promoting dialogue and improvement তো সেই প্ৰগ্ৰেমবিলাকৰ যেতিয়া ছ'চিয়েল অডিট হ'ব তেতিয়া কি হ'ব চিটিজেন আৰু পাব্লিকৰ মাজত চিটিজেন আৰু গভৰ্ণমেণ্টৰ মাজত টু-ৱে কমিউনিকেশ্যন এটা হ'ব চিটিজেনে ক'ব যে এইটো স্কিম হওঁতে আমাৰ এইখিনি প্ৰব্লেম হৈছে এইখিনি প্ৰব্লেম এড্ৰেছ কৰা নহ'ল তেতিয়া সেই কথাটো পাব্লিক অথৰিটিয়ে পাব্লিক অফিচিয়েলে শুনিব লাগিব ঠিক আছে শুনি পেলাই তাৰ ওপৰত কাম কৰিব লাগিব তো টু-ৱে এটা কমিউনিকেশ্যন দেখিবলৈ পোৱা যাব মাল্টি ডাইৰেকশ্যনেল ফিডবেক পাবলৈ সক্ষম হ'ব চিটিজেনৰ ফালৰ পৰা তেওঁলোকে ফিডবেক পাবলৈ সক্ষম হ'ব ঠিক আছে আৰু গভৰ্ণমেণ্ট আৰু চিটিজেনৰ মাজত ডায়লগটো প্ৰমোট হ'ব ঠিক আছে আৰু সেই যিবোৰ স্কিম আছে সেইবোৰ আৰু বিশেষকৈ ইফেক্টিভ হ'ব আৰু এফিচিয়েণ্ট হ'ব ঠিক আছে ৰেগুলাৰিটি ছ'চিয়েল অডিট শ্বুড বি কণ্ডাক্টেড অন এ ৰেগুলাৰ অন ৰিকাৰিং বেচিছ এনেকুৱা নহয় যে ছ'চিয়েল অডিটটো এবাৰ হ'ল তাৰপিছত বছৰ ধৰি নাই হোৱা প্ৰতি বছৰ হ'ব লাগে ৰেগুলাৰ হ'ব লাগে এবছৰ বা দুবছৰ মূৰে হৈ থাকিব লাগে ঠিক আছে হেল্পিং এম্বেডেড দ্য প্ৰেক্টিছ ইনটু দ্য অৰ্গেনাইজেশ্যনেল কালচাৰ এনশ্বৰিং কণ্টিনিউৱাছ একাউণ্টেবিলিটি তেতিয়াহে কণ্টিনিউৱাছ একাউণ্টেবিলিটি হ'ব বোলে বহু দিনৰ মূৰতহে ছ'চিয়েল অডিট হয় তো অফিচাৰবিলাকে শুই থাকিব কৰাপশ্যনত লিপ্ত হৈ থাকিব কৈছে লাষ্ট বছৰ হৈছেহে এতিয়া আৰু 10 বছৰলৈ বোলে ছ'চিয়েল অডিট নহয় 10 বছৰৰ পৰা মালামাল হৈ থাকিব প্ৰতি বছৰ হৈ থাকিলে তেওঁলোকৰ একাউণ্টেবিলিটি কণ্টিনিউৱাছ হৈ থাকিব কম্পেৰেটিভত কি আছে The findings should allow the organization to compare its performance over time and against established benchmark or other organizations, promoting learning and improvement. ঠিক আছে তো কম্পেয়াৰ কৰিব গভৰ্ণমেণ্টৰ যিবোৰ অৰ্গেনাইজেশ্যন আছে যিবোৰ ডিপাৰ্টমেণ্ট আছে এইটোৱে সিটোৰ লগত কম্পেয়াৰ কৰিব নিজৰ পাৰফৰ্মেঞ্চটো ঠিক আছে কোনটো ডিপাৰ্টমেণ্টে কোনটো অৰ্গেনাইজেশ্যনে খুব ধুনীয়াকৈ পাৰফৰ্মেঞ্চ দিব পাৰিছে ঠিক আছে তেতিয়া কোনোবা এটা ডিপাৰ্টমেণ্টে যদি বহুত ভাল পাৰফৰ্মেঞ্চ দিছে সিনো কেনেকৈ ইমান ভাল পাৰফৰ্মেঞ্চ দিবলৈ সক্ষম হৈছে সেইটো বেলেগ এটা ডিপাৰ্টমেণ্ট বা বেলেগ এটা অৰ্গেনাইজেশ্যনে শিকিবৰ কাৰণে সুবিধা পাব ঠিক আছে তো কম্পেৰেটিভলি এটা কম্পিটিটিভ এটা এনভাইৰনমেণ্ট গঢ়ি তুলিব যে কোনটো ডিপাৰ্টমেণ্টে বহুত ভালকৈ গভৰ্ণমেণ্টৰ যিবোৰ ছাৰ্ভিচ আছে সেইবোৰ জনসাধাৰণক প্ৰদান কৰিব পাৰে ঠিক আছে Verification social audit report must be independently verified by an auditor or agency with no vested interest. এটা social audit বোৰ কৰিলে যেনিবা এটা সেইবোৰ ভেৰিফাই কোনে কৰিব ঠিক আছে তাৰ কাৰণে কিন্তু এটা অট'নমাছ বডি এটা লাগিব যে গভৰ্ণমেণ্টৰ আণ্ডাৰত নাথাকে গভৰ্ণমেণ্টৰ আণ্ডাৰত থাকিলে সেই ৰিপৰ্টবোৰ এনেকৈ চাব এনেকৈ চাইন মাৰি পেলাই থৈ দিব স্ক্ৰুটিনাইজ কৰি নাচাবই তো গভৰ্ণমেণ্টৰ মানুহ থাকিলে নহ'ব এটা ইণ্ডিপেণ্ডেণ্ট অথৰিটি থাকিব লাগিব যে সেই অডিট ৰিপৰ্টবোৰ কি কৰিব ইভালুৱেট কৰিব তাৰ কোনো ধৰণৰ ভেষ্টেড ইণ্টাৰেষ্ট থাকিব নোৱাৰিব ঠিক আছে ইট উইল এনচিয়'ৰ অবজেক্টিভিটি এণ্ড ক্ৰেডিবিলিটি গভৰ্ণমেণ্টে যদি নিজে অডিট কৰি গভৰ্ণমেণ্টৰ মানুহে সেইখন ইভালুৱেট কৰে তাৰ ওপৰত মানুহৰ বিশ্বাসেই নাথাকিব সিহঁতে তাত ঘোটালাও কৰিব পাৰে গতিকে এটা ইণ্ডিপেণ্ডেণ্ট বডিক সেই ছ'চিয়েল অডিটবোৰ ইভালুৱেট কৰিবলৈ দিয়া হ'ব লাগে ডিছক্ল'জাৰ ভেৰিফাইড ছ'চিয়েল অডিট ফাইণ্ডিংছ শুড বি পাব্লিকলি ডিছক্ল'জড টু অল ষ্টেক হোল্ডাৰ্ছ এণ্ড দ্য বৰ্ডাৰ কমিউনিটি reinforcing the principles of transparency and accountability তো ছ'চিয়েল অডিট ফাইণ্ডিং যিখিনি পালে ঠিক আছে যিখিনি ভেৰিফাই কৰিলে ইভালুৱেট কৰিলে কৰাৰ পিছত সেইবোৰ কিন্তু পাব্লিকলি ডিছক্ল'জ কৰিব লাগে এনেকুৱা নহয় যে ছ'চিয়েল অডিট কৰিলে আৰু সেইবোৰ ডকুমেণ্টতে থাকি গ'ল ফাইলতে থাকি গ'ল সেইবোৰ মানুহৰ আগত কি কৰিব লাগিব প্ৰদৰ্শন কৰিব লাগিব মানুহক সেই ছ'চিয়েল অডিটৰ ইনফৰ্মেশ্যনবোৰ ৰিপৰ্টবোৰ মানুহক জনাব লাগিব ঠিক আছে তেতিয়া তোমাৰ কি হ'ব ট্ৰেন্সপাৰেঞ্চি আৰু একাউণ্টেবিলিটি আহিব এটা ছ'চিয়েল অডিটৰ ছিগনিফিকেঞ্চনো কি আছে ঠিক আছে প্ৰিন্সিপালকেইটা গ'লোঁ 8টা প্ৰিন্সিপাল মাল্টি পাৰ্সপেক্টিভ বেলেগ ষ্টেক হোল্ডাৰ তেওঁলোকৰ ভিউবিলাক ল'ব লাগিব
কম্প্ৰিহেনচিভ হ'ব লাগিব ঠিক আছে অৰ্গেনাইজেশ্যনবোৰৰ কামবোৰৰ যিটো ছ'চিয়েল ইকনমি এনভাইৰমেণ্টেল ইম্পেক্ট পৰে সেইবোৰ ইভালুৱেট কৰিব লাগিব পাৰ্টিচিপেটৰী হ'ব লাগিব চিটিজেনবিলাক তাত পাৰ্টিচিপেট কৰিব লাগিব নিজৰ ফিডবেক পইণ্ট অফ ভিউ দিব লাগিব তেতিয়া এটা ট্ৰেন্সপেৰেঞ্চি আহিব অ'নাৰশ্বিপ আহিব সেই অডিটবোৰৰ ওপৰত পাব্লিক ট্ৰাষ্টটো থাকিব মাল্টি ডাইৰেকশ্যনেল ফিডবেক হ'ব লাগিব ঠিক আছে তো সেই স্কিমবোৰত কিবা যে খুঁটি নাটি আছে মানুহৰ প্ৰব্লেমটো এড্ৰেছ হোৱা নাই সেইটো কথা মানুহে গভৰ্ণমেণ্টক জনাব লাগিব আৰু গভৰ্ণমেণ্টে সেই প্ৰব্লেমবোৰ এড্ৰেছ কৰিব লাগিব মাল্টি ডাইৰেকশ্যনেল ফিডবেক হ'ব লাগিব ৰেগুলাৰিটি থাকিব লাগিব ছ'চিয়েল অডিটবোৰ এনেকুৱা নহয় যে এবাৰ পাতি 10 বছৰলৈ একো পাতা নাই ৰেগুলাৰ হ'ব লাগিব প্ৰতি বছৰ পাতি থাকিব লাগিব তেতিয়া একাউণ্টেবিলিটি কণ্টিনিউৱাছ হ'ব কম্পেটিভ হ'ব লাগিব গভৰ্ণমেণ্টৰ অৰ্গেনাইজেশ্যনবোৰে এইটো সিটোৰ লগত কম্পিটিশ্যনত লাগি যাব কোনে এফিচিয়েণ্টলি ইফেক্টিভলি গভৰ্ণমেণ্টৰ স্কিমবোৰ ইমপ্লিমেণ্ট কৰিব পাৰে পাব্লিক ছাৰ্ভিচ ডেলিভাৰী দিব পাৰে ঠিক আছে তেতিয়া ইটো অৰ্গেনাইজেশ্যনে সিটোৰ পৰা কি কৰিব পাৰিব শিকিব পাৰিব ভেৰিফিকেশ্যন কৰিব লাগিব ছ'চিয়েল অডিটবোৰ এটা অট'নমাছ বডিয়ে কি কৰিব লাগিব সেইবোৰ ইভালুৱেট কৰিব লাগিব কাৰণ অট'নমাছ বডিয়ে যদি ইভালুৱেট নকৰে গভৰ্ণমেণ্টৰ মানুহে কৰে তেনে সিহঁতে তাত কি কৰিব পাৰে ডাটাটো মেনিপুলেট কৰিব পাৰিব তাৰপিছত কি কৈছে সেই ছ'চিয়েল অডিটবোৰ ইভালুৱেট কৰাৰ পিছত যিবোৰ ইনফৰ্মেশ্যন পাব যিবোৰ ডাটা পাব সেইবোৰ কেৱল ফাইল এটা পেলাই থ'লে নহ'ব সেইবোৰ পাব্লিকলি ডিছক্ল'জ কৰিব লাগিব ঠিক আছে তেতিয়াহে তাত ট্ৰান্সপেৰেঞ্চি আৰু একাউণ্টেবিলিটি আহিব এতিয়া ছিগনিফিকেঞ্চনো কি ছ'চিয়েল অডিটৰ ছ'চিয়েল অডিটিং ইজ এ পাৱাৰফুল টুল ফৰ ইম্প্ৰুভিং দ্য ইফেক্টিভনেছ এণ্ড ট্ৰেন্সপেৰেঞ্চি অফ ছ'চিয়েল ছেক্টৰ প্ৰগ্ৰেম তো ছ'চিয়েল ছেক্টৰ যিমানবোৰ প্ৰগ্ৰেম আছে মনৰেগা হওক প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা হওক এই যিমানবোৰ প্ৰগ্ৰেম আছে সেইবোৰ যাতে ইফেক্টিভলি ইমপ্লিমেণ্ট হয় তাত যাতে ট্ৰেন্সপেৰেঞ্চি থাকে সেইবোৰ কৰিবৰ কাৰণে ছ'চিয়েল অডিটটো আছে ইট ইনক্ৰিজ ট্ৰেন্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটি ৰিডিউচেছ কৰাপশ্যন ছ'চিয়েল অডিট ডিটাৰ কৰাপশ্যন প্ৰেক্টিচেছ এনচিয়ৰ ফাণ্ডছ আৰ ইউজ এপ্ৰপ্ৰিয়েটলি এক্সাম্পল মনৰেগা ছ'চিয়েল অডিট ইন ৰাজস্থান এণ্ড অন্ধ্ৰপ্ৰদেশ তো মনৰেগাৰ ওপৰত ৰাজস্থান অন্ধ্ৰপ্ৰদেশে ছ'চিয়েল অডিট কৰে মনৰেগাৰ ফাণ্ডবোৰ ভালকৈ ইমপ্লিমেণ্ট হৈছেনে নাই মনৰেগাটো ভালকৈ ইমপ্লিমেণ্ট হৈছেনে নাই গাঁও এৰিয়াত ঠিক আছে 100 ডেইজৰ কাৰণে এমপ্লয়মেণ্ট গেৰাণ্টি পাইছেনে নাই তাৰ আণ্ডাৰত যিটো ফাণ্ড আছিলে সেই ফাণ্ডটো প্ৰপাৰ ইউটিলাইজ কৰিছে নাই তাৰ ওপৰত কিন্তু ছ'চিয়েল অডিট কৰা দেখিবলৈ পোৱা গৈছে তো সেই ছ'চিয়েল অডিট কৰিলে কি হ'ব সেই ছ'চিয়েল ছেক্টৰ প্ৰগ্ৰেমবিলাকত যিবোৰ কৰাপ প্ৰেক্টিছ আছে সেইটো ধৰা পৰিব ঠিক আছে আৰু ফাণ্ডবোৰ প্ৰপাৰ ইউটিলাইজ হ'বলৈ সহায় কৰিব ষ্ট্ৰেংথ এণ্ড অভাৰচাইট তো গভৰ্ণমেণ্টৰ কামবোৰৰ ওপৰত জনসাধাৰণৰ চকু থাকিব এতিয়া পাব্লিকলি এভেইলেবল ডাটা এলাউজ মনিটৰিং অফ গভৰ্ণমেণ্ট প্ৰগ্ৰেম এণ্ড এড্ৰেছিং গ্ৰিভেঞ্চেছ ছ'চিয়েল অডিট ফেচিলিটাৰ্ছ ইন ইণ্ডিয়া ৰিজল্ভ 32% গ্ৰিভেঞ্চেছ এতিয়া ছ'চিয়েল অডিট কৰি পেলাই যিটো ডাটা পাব সেইটো যেতিয়া পাব্লিক ডমেইনত দি দিব বা পাব্লিক ডিছক্ল'জাৰ দিব ঠিক আছে তেতিয়া কি হ'ব গভৰ্ণমেণ্টৰ প্ৰগ্ৰেমবিলাক মনিটৰ কৰিবলৈ ইজি হ'ব ঠিক আছে আৰু সেইবোৰ যদি কিবা গ্ৰিভেঞ্চেছ আছে সেইবোৰ এড্ৰেছ কৰিবলৈ ইজি হ'ব তো ইণ্ডিয়াত তোমাৰ ছ'চিয়েল অডিট কৰাৰ ফলত 32% গ্ৰিভেঞ্চেছ ৰিজল্ভ কৰিবলৈ সক্ষম হৈছে ইম্প্ৰুভ প্ৰগ্ৰেম ডিজাইন এণ্ড ডেলিভাৰী তো প্ৰগ্ৰেম ডিজাইন কৰিবৰ কাৰণে ডিজাইন প্ৰচেছটো বহুত ইম্প্ৰুভ হ'ব আৰু ডেলিভাৰী কৰিবলৈ ইজি হ'ব আইডেণ্টিফাইজ ইমপ্লিমেণ্টেশ্যন গেপছ ছ'চিয়েল অডিট ৰিভিল ডিছক্ৰিপেঞ্চিজ বিটুইন প্ৰগ্ৰেম গ'ল এণ্ড আউটকামছ ইন মনৰেগা প্ৰগ্ৰেম ছ'চিয়েল অডিট আইডেণ্টিফাইড ক্ল'জ টু 3 লাখ কেছেছ অফ ফাইনেন্সিয়েল মিছ এপ্ৰপ্ৰিয়েশ্যন এমাউণ্টিং টু এ টোটেল অফ rupees 658 crore combining audit of both 2018 and 19 তো অলমোষ্ট 650 crore তোমাৰ ফাইনেন্সিয়েলি কি হৈছিলে মিছ এপ্ৰপ্ৰিয়েশ্যন কৰা হৈছিলে তো মনৰেগা প্ৰগ্ৰেমৰ আণ্ডাৰত যিখিনি পইচা দিছিলে তাৰ ঘোষ বেনিফিচিয়াৰী বহুত আছিলে তো এনে বহুতবোৰ মানুহ সোমোৱাই পেলাই তাত কি কৈছিলে তাৰ ফাণ্ডবোৰ সেই অফিচাৰবিলাকে নিজৰ পকেটত ভৰাইছিলে গতিকে এনেকুৱা ধৰণৰ ইমপ্লিমেণ্টেশ্যন গেপবোৰ কি হ'ব আইডেণ্টিফাই কৰিবলৈ ইজি হ'ব প্ৰমোট ষ্টেক হোল্ডাৰ এংগেজমেণ্ট ষ্টেক হোল্ডাৰ্ছ ভইচেছ আৰ হাৰ্ড লিডিং টু মোৰ ইনক্লুচিভ এণ্ড ইফেক্টিভ প্ৰগ্ৰেমছ আৰু ইনক্লুচিভ হ'ব এতিয়া প্ৰগ্ৰেমবিলাক ষ্টেক হোল্ডাৰ বেনিফিচিয়াৰীবিলাকৰ পইণ্ট অফ ভিউ তাত গুৰুত্ব দিয়া হ'ব ষ্ট্ৰংগাৰ গভাৰ্নেন্স এণ্ড ডেভেলপমেণ্ট আউটকামছ এম্পাৱাৰ লোকেল কমিউনিটিজ ছ'চিয়েল অডিট ষ্ট্ৰেংথেন গ্ৰাম সভাছ প্ৰমোটিং পাৰ্টিচিপেটৰী ডেম'ক্ৰেচি তো গ্ৰাম সভালৈকে এতিয়া পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন যেতিয়াবা কনষ্টিটিউশ্যন ষ্টেটাছ পাইছে তেতিয়াৰ পৰাই বা গ্ৰাম সভাবিলাকে কি কৰিব পাৰে ছ'চিয়েল অডিট কৰিব পাৰে গতিকে তাত কি কৰিছে পাৰ্টিচিপেটৰী ডেম'ক্ৰেচি প্ৰমোট কৰিছে
সেই গ্ৰাম সভা পৰ্যন্ত ইমান ডেম'ক্ৰেটিক ডিচেণ্ট্ৰেলাইজেশ্যন হৈছে পূৰা গ্ৰাছ ৰুট লেভেলত মানুহে এতিয়া ছ'চিয়েল অডিট কৰিব গাঁৱে গাঁৱে পঞ্চায়তে মানুহে চাব যে গভৰ্ণমেণ্টৰ যিবোৰ ইনিচিয়েটিভ আছে ডেভেলপমেণ্টেল ইনিচিয়েটিভ সেইবোৰ ভালকৈ ইমপ্লিমেণ্ট হৈছেনে নাই পূৰা গাঁও লেভেলত চাব পঞ্চায়ত লেভেলত চাব তো গাঁও সভা পঞ্চায়ত লেভেলত ছ'চিয়েল অডিট কৰিব পাৰি আৰু সেইটোৱে পাৰ্টিচিপেটৰী ডেম'ক্ৰেচি প্ৰমোট কৰিছে Supports inclusive development. Social audits ensure marginalized communities' needs are addressed. তো marginalized communityবিলাকৰ নিডটো কি হৈছে এড্ৰেছ হৈছেনে নাই সেইটো ছ'চিয়েল অডিটবিলাকে উদঙাই দিব প্ৰমোট এভিডেন্স বেছড ডিচিশ্যন মেকিং তো এভিডেন্সৰ ওপৰত বেছ কৰি পেলাই ডিচিশ্যন মেকিং কৰা হ'ব ইট প্ৰভাইড ডাটা ফৰ ইম্পেক্ট মেজাৰমেণ্ট ছ'চিয়েল অডিট প্ৰভাইড ডাটা ফৰ মেজাৰিং প্ৰগ্ৰেম ইম্পেক্ট এণ্ড ইনফৰ্মিং ফিউচাৰ ইণ্টাৰভেনশ্যনছ Example, Society for Social Audit, Accountability and Transparency in Andhra Pradesh. তো ইয়াত কি কৈছে এভিডেন্স বেছড ডিচিশ্যন মেকিং হ'ব বুলি কৈছে ঠিক আছে ছ'চিয়েল অডিট কৰাৰ ফলত যিটো ডাটা পাব ঠিক আছে ইভালুৱেট কৰাৰ ফলত যিটো ডাটা পাব যে গভৰ্ণমেণ্ট মনেগা কিমান মানুহে পাইছে ঠিক আছে তাৰ ঘোষ বেনিফিচিয়াৰী আছে নেকি তাৰ যিটো ফাণ্ড আছে সেইটো ভালকৈ ইমপ্লিমেণ্ট হৈছে নাই সেই ডাটাবোৰ তেওঁলোকে পুনৰবাৰ প্ৰগ্ৰেমটো ভালকৈ ইমপ্লিমেণ্ট কৰিবৰ কাৰণে ইউজ কৰিব পাৰে ঠিক আছে বা সেইবোৰ ডাটা ইউজ কৰি পেলাই তেওঁলোকে নতুন প্ৰগ্ৰেম আনিব পাৰে নতুন ইনিচিয়েটিভ আনিব পাৰে নতুন পলিচি ফৰ্মুলেট কৰিব পাৰে গতিকে ছ'চিয়েল অডিটে যিবোৰ ডাটা প্ৰভাইড কৰিব সেইবোৰে প্ৰগ্ৰেমৰ ইম্পেক্টটো মেজাৰ কৰিবলৈ সহায় কৰিব আৰু তেওঁলোকৰ ফিউচাৰ ইণ্টাৰভেনশ্যন কি লাগে সেইটো ইনফৰ্ম কৰিব ঠিক আছে ইনক্ৰিজেছ এফিচিয়েঞ্চি এণ্ড ইফেক্টিভনেছ ছ'চিয়েল অডিট আইডেণ্টিফাই এৰিয়াছ ফৰ ইম্প্ৰুভমেণ্ট লিডিং টু বেটাৰ প্ৰগ্ৰেম আউটকামছ সেইটোৱে কৈছোঁ যে এতিয়া ছ'চিয়েল অডিট কৰাৰ ফলত ইম্প্ৰুভমেণ্টৰ কাৰণে যিবোৰ এৰিয়া আছে সেইবোৰ আইডেণ্টিফাই কৰিব আৰু বেটাৰ প্ৰগ্ৰেম আউটকামটো তাৰ ফলস্বৰূপে আমি পাম ঠিক আছে তো এইখিনি আছে আমাৰ ছিগনিফিকেঞ্চ অফ ছ'চিয়েল অডিট প্ৰথমতে ক'লে আমাৰ ট্ৰেন্সপেৰেঞ্চি আৰু একাউণ্টেবিলিটি আনিব কাৰাপশ্যনটো ৰিডিউচ কৰিব তাৰপিছত গভৰ্ণমেণ্টৰ যিবোৰ প্ৰগ্ৰেম আছে তাত পাব্লিক অভাৰচাইটটো আহিব ঠিক আছে তাৰ ওপৰত কি কৈছে ক'ৰবাত যদি ইমপ্লিমেণ্টেশ্যন গেপবোৰ আছে ঠিক আছে ক'ৰবাত যদি চিটিজেনবিলাকে কিবা গ্ৰিভেন্স বা কমপ্লেইন ফেচ কৰি আছে সেইবোৰ তাত এড্ৰেছ কৰা হ'ব বুলি কৈছে তাৰ উপৰি ইয়াত কৈছে যে ডেভেলপমেণ্টেল যিবোৰ আউটকাম আছে সেইটো বেছি ভাল হ'ব বুলি কৈছে কাৰণ এতিয়া গাঁও সভাবিলাক আৰু পঞ্চায়তে ছ'চিয়েল অডিটটো কৰিব পাৰে তো সেইকাৰণে কি হৈছে পাৰ্টিচিপেটৰী ডেম'ক্ৰেচিটো প্ৰমোট হৈছে বুলি কৈছে ঠিক আছে ইনক্লুচিভ ডেভেলপমেণ্ট হ'ব কাৰণ গাঁৱৰ মানুহবিলাকো ছ'চিয়েল অডিটত এংগেজমেণ্ট হৈ যাব তো তেওঁলোকৰ কি হ'ব ষ্টেক হোল্ডাৰ এংগেজমেণ্ট বঢ়াৰ লগে লগে সেই ছ'চিয়েল অডিটটোৰ ওপৰত পাব্লিক ট্ৰাষ্টটো সদায় বৰ্তি থাকিব ঠিক আছে আৰু ছ'চিয়েল অডিট কৰি পেলাই যিটো ডাটা পায় তাৰ দ্বাৰা কি গম পাব সেই যিটো প্ৰগ্ৰেম চলি আছে প্ৰগ্ৰেমটোত কিবা খুটি নাটি আছে নেকি কিবা গেপ আছে নেকি সেইটো তেতিয়া ধৰা পৰিব ঠিক আছে তাত ট্ৰেন্সপেৰেঞ্চি আহিব তাৰ যিবোৰ ফাণ্ডৰ টকা আছে ভালকৈ ইমপ্লিমেণ্ট হৈছেনে নাই ঠিক আছে কিমানবোৰ বেনিফিচিয়াৰী আছে ঘোষ বেনিফিচিয়াৰী আছে নেকি তেনেকুৱা ধৰণৰ সকলোবোৰ ডাটাই কি কৰিব সেই প্ৰগ্ৰেমটো আৰু ভালদৰে ইমপ্লিমেণ্ট কৰিবৰ কাৰণে হেল্প কৰিব সেইকাৰণে এভিডেন্স বেছ ডিচিশ্যন মেকিং কৰিব পাৰিব এভিডেন্স বেছ ডাটা বেছ পলিচি মেকিং কৰিব পাৰিব ঠিক আছে গভৰ্ণমেণ্টৰ ইনিচিয়েটিভবোৰ আৰু বেছিকৈ এফিচিয়েণ্ট হ'ব তাৰপিছত আমাক কৈছে এতিয়া কিন্তু চেলেঞ্জেছ কিছুমানো আছে ঠিক আছে ছ'চিয়েল অডিট কৰিবৰ কাৰণে ইণ্ডিয়াৰ কি চেলেঞ্জেছ ফেচ কৰি আহিছে চেলেঞ্জেছ অফ ছ'চিয়েল অডিট ইন ইণ্ডিয়া লিমিটেড স্ক'প এণ্ড ইমপ্লিমেণ্টেশ্যন ফ্ৰেগমেণ্টেৰী ফ'কাছ মনৰেগা ছ'চিয়েল অডিট ইন অন্ধ্ৰ প্ৰদেশ often overlook work quality and labor law compliance as per 2021 কেগ ৰিপৰ্ট তো 2021 চনৰ কেগ ৰিপৰ্টত কৈছিলে যে অন্ধ্ৰ প্ৰদেশতো ছ'চিয়েল অডিট হৈছিলে মনৰেগাৰ ওপৰত তো সেইটোৱে কিন্তু কি দিলে ৱৰ্কৰ কোৱালিটিটো অভাৰলুক কৰিছিলে ঠিক আছে সি জাষ্ট কোৱান্টিটিটোহে ভালকৈ চাইছিলে ক'ত কিমান মানুহে কাম কৰিছে সেই মানুহে ভালদৰে ৱেজেছবোৰ পাইছেনে নাই ঠিক আছে ঘোষ বেনিফিচিয়াৰী আছে নেকি তো কোৱান্টিটি ৰিলেটেড ডাটাবোৰহে সিহঁতে চাইছিলে কিন্তু কোৱালিটি ৰিলেটেড ডাটাবোৰ সিহঁতে চোৱা নাছিলে ঠিক আছে স্প'ৰডিক নেচাৰ ছ'চিয়েল অডিট এক্ৰছ ষ্টেটছ লাইক ৰাজস্থান লেক consistency with varying frequencies observed according to a 2022 study by PRS Legislative Research তো 2023 চনত PRS Legislative Research এটা ষ্টাডি প্ৰকাশ কৰিছিলে তাত গম পোৱা গৈছিলে যে ছ'চিয়েল অডিটটো কিন্তু সকলো ৰাজ্যতে কনচিষ্টেঞ্চি নাই
ঠিক আছে বা ৰাজ্যখনৰ ভিতৰতো সকলো ডিষ্ট্ৰিক্টতে কনচিষ্টেঞ্চি নাই বা গভৰ্ণমেণ্টৰ সকলোবোৰ ডিপাৰ্টমেণ্টত যিটো এটা কৈছিলে যে ছ'চিয়েল অডিট ইউনিট এটা বনাব লাগে সেই ডিপাৰ্টমেণ্টত কিন্তু সকলো ডিপাৰ্টমেণ্টতে ছ'চিয়েল অডিট ইউনিট বনোৱা হোৱা নাই তো এপাচিসকল এটা জালুক হৈ আছে ইয়াত Data constraints tracking migrant populations poses challenges for assessing program tech and improvement. তো migrant workerবোৰ এটা জেগাৰ পৰা আনটা জেগালৈ মুভ কৰি থাকে ঠিক আছে তাৰ কাৰণে কি হৈছে এটা আগতে কি হৈছিলে ৰেচন কাৰ্ড যিখন ষ্টেটৰ ৰেচন কাৰ্ড হয় এটা অসমৰ মানুহ এজনে আগতে কি আছিলে যদি কেৰালাত গৈ কাম কৰি আছে তো অসমৰ মানুহজনে কেৱল অসমতহে সেই সাবসিডাইজ ৰেটত ফুড গ্ৰেইনটো পাই থাকে ঠিক আছে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনাত যে 5 কেজি চাউল দালি পাই আছে অসমতহে পাই থাকিব কেৰালাত গ'লে কিন্তু তেখেতে নাপায় তাৰ ওচৰত কি কৰিলে সেইটো অকণ ইম্প্ৰুভ কৰিলে ওৱান নেশ্যন কাৰ্ড ONORC আনিলে তো এতিয়া অসমৰ মানুহটোৱে অসমৰ ৰেচন কাৰ্ডখন লৈ পেলাইও কেৰালাত থকাৰ পিছতো কেৰালাতো তেখেতে কিন্তু 5 কেজি চাউল দালি পাই থাকিব তো আগতে সেইখন ষ্টেটৰ ৰেচন কাৰ্ডখন সেইখন ষ্টেটতহে সাবসিডাইজ ৰেটৰ ফুড গ্ৰেইন পায় এতিয়া এখন ৰেচন কাৰ্ড হ'লে তুমি অল ইণ্ডিয়া এনি ষ্টেটত ফুড গ্ৰেইন পাবলৈ সক্ষম হ'বা ঠিক আছে ডাটা কনষ্ট্ৰেইণ্ট ট্ৰেকিং মাইগ্ৰেণ্ট পপুলেশ্যন পজেশ্যন এতিয়া মাইগ্ৰেণ্ট পপুলেশ্যন বোলে এটা জেগাৰ পৰা সিটো জেগালৈ গুচি যায় গতিকে এটা সেইটো বাৰু ৰেচন কাৰ্ডৰ ক্ষেত্ৰত সেইটো সুবিধা দিলে কিন্তু চবতে সেইটো সুবিধা দিব নোৱাৰিব ন গতিকে মাইগ্ৰেণ্ট ৱৰ্কাৰবোৰ এটা জেগাৰ পৰা সিটো জেগালৈ গুচি যায় গতিকে সেই গভৰ্ণমেণ্টৰ প্ৰগ্ৰেমবোৰ ক'ত কেনেকুৱা ধৰণৰ ইমপ্লিমেণ্ট হৈ আছে ইম্পেক্ট কেনেকুৱা হৈছে সেইটো এছেছ কৰিবলৈ অকণ দিগদাৰ হয় lack of capacity and standardization auditor expertise many states lack trained social auditors leading to superficial audit missing critical details as noted by Transparency International in 2021 তো বহুত কেইখন ছ'চিয়েল অডিটৰ যে কয় যে ছ'চিয়েল অডিট কৰা মানুহ কেইজন সিহঁতৰ ট্ৰেইনিঙে নাথাকে ঠিক আছে সেইকাৰণে সিহঁতে যি টি ডাটা ভৰাই দিয়ে আৰু তো সেইকাৰণে আমি বহুতখিনি ক্ৰিটিকেল ডাটা ডিটেইলছ আমি মিছ কৰি যায় গতিকে ছ'চিয়েল অডিট কৰা মানুহখিনি ভালকৈ ট্ৰেইনিং দিব লাগিব ভালকৈ কেপাচিটি বিল্ডিং কৰিব লাগিব এটা ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিব লাগিব The absence of a standardized social audit mechanism hinders effective comparison of program effectiveness across states according to PRS legislative research study. তো PRS legislative research এতিয়া মানে কি হয় যেতিয়া তোমালোকে এনচাৰ ৰাইটিং কৰিবা তেতিয়া তেনেকুৱা ধৰণৰ ষ্টাডি বা ৰিপৰ্টবিলাক যদি মেনশ্যন কৰি দিয়া কোনোবা গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনে হওক বা প্ৰাইভেট অৰ্গেনাইজেশ্যনে হওক তো সেই লাইনটো সেই এনচাৰটো বেছি অথেণ্টিক হৈ যায় মানে এতিয়া মই ডাইৰেক্ট এনেকৈ ক'ব পাৰিলোঁহেঁতেন যে আমাৰ সেই যিবোৰ ছ'চিয়েল অডিট মেকানিজম আছে তাক কিন্তু ষ্টেণ্ডাৰ্ড ফ'ল' কৰা নহয় কিন্তু মই যদি কওঁ যে PRS লেজিছলেটিভ ৰিচাৰ্চ ষ্টাডিয়ে এইটো কথা প্ৰকাশ কৰিছে তেওঁলোকৰ ৰিপৰ্টত যে ইণ্ডিয়াৰ ছ'চিয়েল অডিট মেকানিজমটো কি হৈছে বৰ এটা ষ্টেণ্ডাৰ্ড লেভেলৰ নহয় তো কোনোবা এটা বস্তু আমি ৰেফাৰেঞ্চ দি দিয়াৰ লগে লগে বস্তুটো আৰু অথেণ্টিক হৈ গ'ল ঠিক আছে তো ইণ্ডিয়াত কি কৰিব লাগিব এটা ষ্টেণ্ডাৰ্ড ছ'চিয়েল অডিট মেকানিজম আনিব লাগিব ছ'চিয়েল অডিট কৰা মানুহবিলাক ট্ৰেইনিং দিব লাগিব কেপাচিটি বিল্ডিং কৰিব লাগিব ইনষ্টিটিউচনেল এণ্ড ইমপ্লিমেণ্টেশ্যন ইছ্যুজ ইণ্ডিপেণ্ডেঞ্চ কনচাৰ্ণছ ছ'চিয়েল অডিট ইউনিট ইন তেলেংগানা লাইক ইণ্ডিপেণ্ডেঞ্চ এতিয়া মই কৈছিলোঁ ছ'চিয়েল অডিট কৰা যোনে ছ'চিয়েল অডিট কৰিব সেই মানুহখিনি কি হ'ব অট'নমাছ হ'ব লাগিব ছ'চিয়েল অডিট যোনে ইভালুৱেট কৰিব এটা অট'নমাছ বডিয়ে কৰিব লাগিব গভৰ্ণমেণ্টৰ যদি ইনফ্লুৱেঞ্চ থাকে তো ছ'চিয়েল অডিট ইভালুৱেট কৰোঁতেও তাত হৰলুকি হ'ব পাৰে গতিকে ইণ্ডিপেণ্ডেঞ্চৰ এটা কনচাৰ্ণ দেখিবলৈ পোৱা গৈছে Weak enforcement, inadequate penalties for social audit norm violation undermine their deterrent effect as highlighted by PRS legislative research. So PRS legislative research is a very important organization. তাৰ নামটো বাৰে বাৰে পঢ়িবলৈ পাইছোঁ তো কি কৈছে ছ'চিয়েল অডিট নৰ্মবিলাক যদি কোনোবাই ভায়োলেট কৰে তো তাৰ কাৰণে যিটো পেনাল্টি আছে বহুতো ইনএডিকুৱেট হয় বহুত মিনিমাল পেনাল্টি আছে তো কোনোবাই ছ'চিয়েল অডিট ভায়োলেট কৰিছে তাকতো পানিছমেণ্ট বহুত মিনিমেল দিছে তো সি মানে কি হ'ব একো নাই দে 100 টকা এটা ফাইন দি দিছোঁ বাৰু সি আকৌ বা সেই একেটা ভুলকে কৰিবৰ কাৰণে সাহস পাব মানে গতিকে ছ'চিয়েল অডিট যিটো নৰ্ম যদি কোনোবাই ভায়োলেট কৰে তাৰ হাৰ্ছ পানিছমেণ্ট দিব লাগে যাতে সি একেটা ভুলকে বাৰে বাৰে নকৰে উইক ষ্টেট ৰেছপন্সেছ টু অডিট ফাইণ্ডিং হিণ্ডাৰ কাৰেক্টিভ একশ্যন ঠিক আছে তো ষ্টেটৰ ৰেছপন্সটো ভাল হ'ব লাগিব অডিট ৰিপৰ্ট কৰিছে ছ'চিয়েল অডিট কৰিছে কৰি পেলাই ৰিপৰ্টটো দিছে তো তেওঁলোকে দেখিছে যে এইটো ইমপ্লিমেণ্টেশ্যন গেপ আছে ঠিক আছে ইয়াৰ ফাণ্ডটো ভালকৈ ইমপ্লিমেণ্ট হোৱা নাই ইয়াত কাৰাপশ্যন চলি আছে সেইবোৰ যিবোৰ প্ৰব্লেম আছে সেইবোৰ এড্ৰেছ কৰিব লাগিব ষ্টেটৰ ফালৰ পৰা ভালকৈ ৰেছপন্স যাব লাগিব তেতিয়াই সেইবোৰ
ছ'চিয়েল অডিট কৰা লাভ হ'ব ছ'চিয়েল অডিটৰ ওপৰত অডিট কৰি আছে কিন্তু গভৰ্ণমেণ্টে তাৰ একো ৰেছপন্সে নিদিয়ে তেন্তে একো লাভেই নাই সেইবোৰ কৰি গভৰ্ণমেণ্টৰ ৰেছপন্স লাগিব গ্ৰাম সভা এৱাৰনেছ lack of awareness among Gram Sabha members about their social audit rights and responsibilities limit effective participation as revealed by a 2021 survey by Accountability Initiative. তো ইয়াত গ্ৰাম সভা লেভেলত এটা গ্ৰাম সভাবিলাকেও যে ছ'চিয়েল অডিট কৰিব পাৰে সেইটোক লৈ কিনে এৱাৰনেছে নাই মানুহৰ যেতিয়া PRA কনষ্টিটিউশ্যনেল ষ্টেটাছ দিছে তেতিয়াৰ পৰাই কৈছে যে গ্ৰাম সভা বা পঞ্চায়তে পুৰা গ্ৰাছৰুট লেভেলত ছ'চিয়েল অডিট কৰিব পাৰে কিন্তু গাঁও সভা মেম্বাৰবিলাকে গমেই নাপায় যে তেওঁলোকে ছ'চিয়েল অডিটৰ ৰাইট আছে বুলি ঠিক আছে তাৰ কাৰণে কি হৈছে ছ'চিয়েল অডিটটো ভালকৈ ইমপ্লিমেণ্টেশ্যন হোৱা নাই ভালকৈ কৰিব পৰা নাই আৰু গাঁৱৰ মানুহেও সেইবোৰ গাঁও সভা মানুহেও সেইবোৰ ভালকৈ পাৰ্টিচিপেশ্যন কৰা দেখা নাযায় এতিয়া কি কৈছে যদি আমি ছ'চিয়েল অডিটটো ষ্ট্ৰেংথেন কৰিব লাগে কি কৰিব লাগিব strengthening social audit in India enhance the legal and institutional framework তো legal আৰু institutional framework তো আমি ইয়াত enhance কৰিব লাগিব model social audit law তো social audit law যিবোৰ মডেল আছে successful মডেল আছে সেইবোৰ আমি এডপ্ট কৰিব লাগিব enact a national act model on Meghalaya's 2017 law to mandate public service audit and empower community participation তো মেঘালয় 2017 চনতে কি কৰিলে যিমানবোৰ ডিপাৰ্টমেণ্ট আছে সকলোবোৰ ডিপাৰ্টমেণ্টতে কি কৰিব লাগিব ছ'চিয়েল অডিট ইউনিট খুলিব লাগিব ঠিক আছে যিমানবোৰ গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ আছে গভৰ্ণমেণ্টৰ প্ৰগ্ৰেম আছে গভৰ্ণমেণ্টৰ স্কিম আছে সকলোবোৰ প্ৰগ্ৰেম ইনিচিয়েটিভ স্কিম ছ'চিয়েল অডিট কৰিব লাগিব সেইটো মেঘালয় 2017 চনতে মেণ্ডেটৰী কৰি দিছিলে ঠিক আছে আৰু সেই বস্তুটো কিন্তু আমি বাকীবোৰ ষ্টেটেও সেইটো ইমপ্লিমেণ্ট কৰিব লাগিব সেইটো মডেল এডপ্ট কৰিব লাগিব যাতে সকলোবোৰ ডিপাৰ্টমেণ্টতে এটা ছ'চিয়েল অডিট ইউনিট খোলক ঠিক আছে যিমানবোৰ গভৰ্ণমেণ্টৰ প্ৰগ্ৰেম চলি আছে যিমানবোৰ গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ স্কিম চলি আছে সকলোবোৰতে যাতে ছ'চিয়েল অডিটটো মেণ্ডেটৰী কৰি দিয়ে এনেকুৱা ধৰণৰ মডেলবোৰ গোটেই অল ইণ্ডিয়াত ইমপ্লিমেণ্ট হ'ব লাগিব ইণ্ডিপেণ্ডেণ্ট অডিট ইউনিট তো ছ'চিয়েল অডিট যিবোৰ ইউনিট আছে তো সেই ইউনিটবোৰ ইণ্ডিপেণ্ডেণ্ট হ'ব লাগিব গভৰ্ণমেণ্টৰ মানুহে যদি ছ'চিয়েল অডিট কৰে নিজৰ কামটো যদি নিজে তদাৰক কৰিবলগীয়া হয় তো তাক ঘোটালা হোৱাৰ চান্স থাকে গতিকে সেই ছ'চিয়েল অডিট যিবোৰ ৰিপৰ্ট আছে সেইবোৰ যোনে ইভালুৱেট কৰিব সেইটো ইণ্ডিপেণ্ডেঞ্চ থাকিব লাগিব অট'নমাছ বডি এটা থাকিব লাগিব গতিকে এটা অট'নমাছ ছ'চিয়েল অডিট বডি এষ্টাব্লিছ কৰিব লাগে য'ত ছাফিচিয়েণ্ট ষ্টাফ থাকে আৰু ৰিচ'ৰ্চেছ থাকে ঠিক আছে আমি তাত অন্ধ্ৰপ্ৰদেশৰ SSAT তাৰ উদাহৰণটো ল'ব পাৰোঁ তো অন্ধ্ৰপ্ৰদেশত তোমাৰ কি কৰিছিলে এটা ইণ্ডিপেণ্ডেণ্ট ছ'চিয়েল অডিট বডি ক্ৰিয়েট কৰিছিলে তাৰ নামটো হ'ল ছ'চাইটি ফৰ ছ'চিয়েল অডিট একাউণ্টেবিলিটি এণ্ড ট্ৰেন্সপাৰেঞ্চি ইন অন্ধ্ৰপ্ৰদেশ SSAT ছ'চাইটি ফৰ ছ'চিয়েল অডিট একাউণ্টেবিলিটি এণ্ড ট্ৰেন্সপাৰেঞ্চি বডি এটা অট'নমাছ বডি ক্ৰিয়েট কৰিছিলে অন্ধ্ৰপ্ৰদেশত যিয়ে ছ'চিয়েল অডিটটো কৰি থাকিব তো তেনেকুৱা ধৰণৰ মডেলবোৰ গোটেই অল ইণ্ডিয়াত ল'ব লাগিব এটা ইণ্ডিপেণ্ডেণ্ট অট'নমাছ ছ'চিয়েল অডিট বডি উইথ ছাফিচিয়েণ্ট ষ্টাফ এণ্ড ৰিচ'ৰ্চেছ এষ্টাব্লিছ কৰিব লাগিব ছাপৰ্ট কেক এণ্ড PRIs strengthen the role of CAC and enhance PRI capacity for conducting and managing audit তো PRI পৰা গ্ৰাছৰুট লেভেলত গ্ৰাম সভাৰ মেম্বাৰবিলাকে গ্ৰাছৰুট লেভেলত যাতে ছ'চিয়েল অডিট কৰিব পাৰে তাৰ কাৰণে তেওঁলোকৰ কেপাচিটি বিল্ডিং কৰিব লাগিব empower stakeholders public awareness and training launch education campaign for Gram Sabha members and train auditors in audit procedure ঠিক আছে তো যিবোৰ গ্ৰাম সভা মেম্বাৰ আছে তেওঁলোকক এডুকেশ্যন কেম্পেইন কৰিব লাগিব এৱাৰনেছ কেম্পেইন কৰিব লাগিব যে আপোনালোকে ছ'চিয়েল অডিট কৰিব পাৰে তেওঁলোকক ট্ৰেইনিং দিব লাগিব তেতিয়াহে তেওঁলোকে ছ'চিয়েল অডিট মেকানিজমত পাৰ্টিচিপেট কৰিব পাৰিব NGO and media involvement partner with NGOs and engage the media to spread awareness and encourage accountability NGO বিলাকো তাত কি কৰিব লাগিব পাৰ্টনাৰশ্বিপ কৰিব লাগিব মিডিয়াবিলাকো তাত এংগেজ কৰিব লাগিব যাতে ছ'চিয়েল অডিট মেকানিজমৰ এৱাৰনেছটো স্প্ৰেড কৰিব পাৰে আৰু তেতিয়াহে গভৰ্ণমেণ্টৰ প্ৰগ্ৰেমবিলাকত ট্ৰেন্সপাৰেঞ্চি আৰু একাউণ্টেবিলিটি আহিব ইনচেণ্টিভছ ৰেকগনাইজ এক্টিভ পাৰ্টিচিপেণ্টছ ইন ছ'চিয়েল অডিট টু এনকাৰেজ ৱাইডাৰ এংগেজমেণ্ট তো যিবোৰ অলৰেডি ছ'চিয়েল অডিট মেকানিজমত পাৰ্টিচিপেট কৰি আছে সেইবোৰক কি কৰিব লাগিব ৰেকগনাইজ কৰিব লাগিব ৰিৱাৰ্ড দিব লাগিব ইনচেণ্টিভ দিব লাগিব তেতিয়াহে তাত কি হ'ব ছ'চিয়েল অডিট মেকানিজমত আৰু চিটিজেনে পাৰ্টিচিপেট কৰিবৰ কাৰণে
কি হ'ব এনকাৰেজমেণ্ট পাব ঠিক আছে তেওঁলোকৰ এংগেজমেণ্টটো বাঢ়ি যাব গতিকে যোনে যোনে অলৰেডি ছ'চিয়েল অডিট মেকানিজমত জড়িত হৈ আছে সেই এক্টিভ পাৰ্টিচিপেণ্টবিলাকক ৰেকগনাইজ কৰি ইনচেণ্টিভ দিব লাগিব ৰিৱাৰ্ড দিব লাগিব তেতিয়াহে ৱাইডাৰ এংগেজমেণ্ট তাত দেখিবলৈ পোৱা যাব ষ্টেণ্ডাৰ্ডাইজ এণ্ড ডিজিটাইজ অডিট প্ৰচেছ এটা অডিট প্ৰচেছটো পেপাৰ পত্ৰ থকাকৈ ডিজিটাইজ কৰি দিয়ক একেবাৰে ইজি হৈ যাব হয়নে নহয় ডিজিটেল লেভেলত কৰি এতিয়া আমাৰ চেঞ্চাছটো ডিজিটেল লেভেলত হ'বলৈ গৈ আছেনে নাই ঠিক তেনেদৰে অডিট প্ৰচেছটো ডিজিটেলাইজ কৰি দিব লাগে ষ্টেণ্ডাৰ্ড ছ'চিয়েল অডিট মেকানিজম আনিব লাগে ফ্ৰেমৱৰ্ক এটা বনাব লাগে অনলাইন এক্সেছ এণ্ড ট্ৰেন্সপাৰেঞ্চি ডেভেলপ প্লেটফৰ্ম ফৰ পাব্লিক এক্সেছ টু অডিট ৰিপৰ্ট এণ্ড PRI ৰেকৰ্ডছ যিমানবোৰ অডিট ৰিপৰ্ট আছে সেইবোৰ যাতে মানুহে এক্সেছ কৰিব পাৰে পাব্লিক এক্সেছ কৰিব পাৰে সেইবোৰ ডিজিটেল প্লেটফৰ্মত দি দিব লাগে তাত আপলোড কৰিব লাগে ঠিক আছে proactive disclosure ensure government agencies release information in advance to aid audit তো অডিটক সহায় কৰিব পৰাকৈ গভৰ্ণমেণ্ট এজেঞ্চিবিলাকেও কিছুমান ইনফৰ্মেশ্যন ৰিলিজ কৰিব লাগে তেতিয়াহে এটা প্ৰ'এক্টিভ ডিছক্ল'জাৰ হ'ব যাতে ছ'চিয়েল অডিট মেকানিজমটো গভৰ্ণমেণ্টেও সহযোগ কৰে ইউনিফাইড গাইডলাইনছ ইমপ্লিমেণ্ট ষ্টেণ্ডাৰ্ড অডিট মেথডলজিজ এক্ৰছ ছেক্টৰ ফৰ কনচিষ্টেঞ্চি তো এটা কৈছে যে ষ্টেণ্ডাৰ্ড অডিট মেকানিজম আনিব লাগে ঠিক আছে তাৰ কাৰণে এটা অট'নমাছ ছ'চিয়েল অডিট বডি বনাব লাগিব অন্ধ্ৰপ্ৰদেশৰ নিচিনা ঠিক আছে এটা ষ্টেণ্ডাৰ্ড ছ'চিয়েল অডিট মেকানিজম ফ্ৰেমৱৰ্ক এটা বনাব লাগিব ঠিক আছে মানুহৰ মাজত এৱাৰনেছ আনিব লাগিব PRI লেভেলত গাঁও পঞ্চায়ত লেভেলত যে আপোনালোকে ছ'চিয়েল অডিট মেকানিজমটো পাৰ্টিচিপেট কৰক অলৰেডি যিবোৰ মানুহে পাৰ্টিচিপেট কৰি আছে সেইবোৰ মানুহক ৰিৱাৰ্ড দিব লাগিব ইনচেণ্টিভ দিব লাগিব মেঘালয়ৰ দৰে প্ৰত্যেকটো যিমানবোৰ ডিপাৰ্টমেণ্ট আছে চবতে এটা ছ'চিয়েল অডিট ইউনিট এষ্টাব্লিছ কৰিব লাগিব ঠিক আছে আৰু যিমানবোৰ গভৰ্ণমেণ্টৰ প্ৰগ্ৰেম চলি আছে স্কিম চলি আছে প্ৰগ্ৰেম চলি আছে সেই সকলোবোৰতে ছ'চিয়েল অডিট কৰিব লাগিব তেনেকুৱা ধৰণৰ মডেলটো গোটেই দেশৰ ৰাজ্যবোৰে এডপ্ট কৰিব লাগিব তো সিমানে আছিলে আমাৰ ছ'চিয়েল অডিট এটা ছ'চিয়েল অডিটটো মনৰেগাৰ ক্ষেত্ৰত হৈছিলে তাক কিন্তু অকণমান প্ৰব্লেম হৈছিলে তো সেইখিনি অকণমান ক্ৰিটিকেলি এনালাইচিছ কৰিছে এটা উদাহৰণ হিচাপে দিছে আৰু যে মনৰেগাত আমাৰ ছ'চিয়েল অডিট আমি পঢ়িলোঁ ছিগনিফিকেঞ্চ কি কেৰেক্টাৰিষ্টিক কি প্ৰব্লেম আছিলে কি চেলেঞ্জেছ আছিলে কেনেকৈ ষ্ট্ৰেংথেন কৰিব পাৰি আমি চব পঢ়িলোঁ ৰাইট এতিয়া আমি এটা লাইভ এক্সাম্পল এটা ল'ম যে ছ'চিয়েল অডিটটো অলৰেডি মনৰেগাৰ ক্ষেত্ৰত ইমপ্লিমেণ্ট কৰিছে সেইটো আমি ক্ৰিটিকেলি এনালাইচিছ কৰিছে সেইটো ক'লে আমি উদাহৰণটো গম পাই যাম মানে ঠিক আছে ক্ৰিটিকেল এনালাইচিছ অফ ছ'চিয়েল অডিট ইমপ্লিমেণ্টেশ্যন ইন মনৰেগা non-compliance with rules despite formal provisions many social audit unit fail to seek record from Gram Panchayat often do not prepare for disseminate audit report in local languages violating basic transparency norms তো কি হৈছে এটা social audit মনৰেগা ক্ষেত্ৰত ইমপ্লিমেণ্ট কৰিছে কিন্তু যিবোৰ social audit unit আছে তেওঁলোকে কিন্তু গাঁও পঞ্চায়তৰ পৰা ৰেকৰ্ডবোৰ কি হৈছে বিচাৰি পোৱা নাই কাৰণ গাঁও পঞ্চায়তে যিটো ৰেকৰ্ড বনাইছে সেইটো তেওঁলোকে লোকেল লেংগুৱেজত হেৰি কৰে ৰিপৰ্টটো বনায় ঠিক আছে তো সেইটো কি হৈছে এতিয়া সেই ছ'চিয়েল অডিট ইউনিটবিলাকে সেইটো কিন্তু ইনফৰ্মেশ্যনটো গাঁও পঞ্চায়তৰ পৰা পোৱা নাই ঠিক আছে তো ৰুলবিলাক কমপ্লায়েন্সে হোৱা নাই লেক অফ ইনষ্টিটিউচনেলাইজেশ্যন ছ'চিয়েল অডিট ইউনিটছ লেক লিগেল বেকিং এণ্ড অট'নমি মই কৈছোঁৱে ছ'চিয়েল অডিট ইউনিটবিলাক ইয়াত কোৱাই আছে সেইবোৰ অট'নমাছ হ'ব লাগিব গভৰ্ণমেণ্টৰ ইনফ্লুৱেঞ্চ থাকিব নোৱাৰিব মেকিং অডিটৰ্ছ ভালনাৰেবল টু প্ৰেছাৰ ফ্ৰম ইমপ্লিমেণ্টিং এজেঞ্চি তো গভৰ্ণমেণ্টে যি কয় সেইটো অট'নমি নাথাকে ইণ্ডিপেণ্ডেঞ্চ নাথাকে গভৰ্ণমেণ্টে যি কয় তেনেকৈয়ে ছ'চিয়েল অডিট কৰিব লাগিব যদি কৈ দিয়া বোলে নাই মনৰেগাৰ ওপৰত ছ'চিয়েল অডিট নকৰিবি কৰিব নোৱাৰি আৰু তো ট্ৰেন্সপাৰেঞ্চি ক'ত নিশ্চয় মনৰেগাৰ কিবা ঘটলা হৈ আছে স্কেম হৈ আছে পইচা খাই আছে সেইকাৰণে তাত ছ'চিয়েল অডিট কৰিব দিয়া নাই সেইকাৰণে সেই ছ'চিয়েল অডিট ইউনিটবিলাক বা বডিবিলাক অট'নমাছ আৰু ইণ্ডিপেণ্ডেঞ্চ হোৱাটো জৰুৰী দিছ আণ্ডাৰমাইন দেয়াৰ ইণ্ডিপেণ্ডেঞ্চ এণ্ড ইফেক্টিভনেছ উইক ইমপ্লিমেণ্টেশ্যন ছাপোৰ্ট ইমপ্লিমেণ্টিং এজেঞ্চিজ frequently delay reviews withhold documents and neglect follow-up action on audit findings ঠিক আছে rendering the process inactive গতিকে ভালকৈ যদি ইমপ্লিমেণ্ট নকৰে
ছ'চিয়েল অডিটটো তেন্তে কি হ'ব সেইটোৰ পৰা ডিলে কৰি আছে ডকুমেণ্টবিলাক নিদিয়ে একো ইনফৰ্মেশ্যন নিদিয়ে ডাটা নাপাব তাত ঘটলা হৈ থাকিলেও গমেই নাপাব গোটেই ছ'চিয়েল অডিট মেকানিজমটোৱে ইনএফেক্টিভ হৈ যাব absence of legal consequences the lack of penalties for ignoring or manipulating audit procedure reduces the audit's deterrent value making it merely a formality in many areas তো কোনোবাই যদি ছ'চিয়েল অডিট মেকানিজমত ঘোটালা কৰিছে ছ'চিয়েল অডিট কৰোঁতেও যদি তেওঁলোকে ভালকৈ প্ৰচিডিউৰটো ফ'ল' কৰা নাই বা ছ'চিয়েল অডিট কৰি পেলাই যিটো ৰিপৰ্ট পালে ডাটা পালে ইনফৰ্মেশ্যন পালে সেইটো মেনিপুলেট কৰিছে তাৰ কাৰণে তেওঁলোকক কিন্তু বহুত কম পৰিমাণৰ শাস্তি দিয়া হয় তো তেওঁলোকৰ কাৰণে এইটো বৰ ডাঙৰ কথা নহয় তেওঁলোকে জানি বুজি ছ'চিয়েল অডিট কৰা পিছত ৰিপৰ্টৰ ডাটাবোৰ মেনিপুলেট কৰি দিয়ে ইনফৰ্মেশ্যনটো তেওঁলোকে ফৰ্জি কৰি দিয়ে তাও জানে আৰু ইমান কমকৈ পেনাল্টি পাব ইমান কমকৈ পানিছমেণ্ট পাব কি হ'ল আৰু তো লিগেল কনচিকুৱেঞ্চটো আমি অকণ হাৰ্ছ কৰিব লাগিব পলিটিকেল ইণ্টাৰফাৰেঞ্চ ডিপাৰ্টমেণ্ট অফ ছ'চিয়েল অডিট ইউনিট ডাইৰেক্টৰ্ছ লেক অফেন ট্ৰেন্সপাৰেঞ্চি এণ্ড ইজ ইনফ্লুৱেঞ্চ বাই পলিটিকেল ইণ্টাৰেষ্ট কম্প্ৰমাইজিং কেপাবিলিটি তো যিবোৰ ছ'চিয়েল অডিট ইউনিট বনাব তাত আকৌ এপইণ্টমেণ্টবিলাক আকৌ মেৰিট বেছ নহয় তাত পলিটিকেল তোমাৰ ইণ্টাৰফাৰেঞ্চৰ পৰাহে হয় তো কোনোবা যে MP MLA চিনাকি আছে নিজৰ ৰিলেটিভ বা কোনোবা বন্ধুবৰ্গক ছ'চিয়েল অডিট ইউনিটৰ ডাইৰেক্টৰ হিচাপে এপইণ্টমেণ্ট দি দিব তো সেইটো মানুহেতো তাৰ কথাই শুনিব গতিকে তাত কিবা অট'নমি আছে জানো তাৰ কিবা ট্ৰেন্সপাৰেঞ্চি আছে জানো গতিকে তাৰ ক্ৰেডিবিলিটিও কম্প্ৰমাইজ হৈ যাব ঠিক আছে তো মণিকাবোৰ ছ'চিয়েল অডিট কৰোঁতে এনেকুৱা ধৰণৰ প্ৰব্লেমবিলাক দেখিবলৈ পোৱা গৈছিলে তো সেইটো জাষ্ট এটা আমি উদাহৰণ ল'লোঁ এতিয়া আমাৰ কনচেপ্টটো আৰু ক্লিয়াৰ হৈ গ'ল নেক্সট টপিকটো হৈছে ছ'চিয়েল একাউণ্টেবিলিটি ঠিক আছে তো ছ'চিয়েল একাউণ্টেবিলিটি ইজ এন অব্লিগেশ্যন এণ্ড ৰেছপনচিবিলিটি অন দ্য পাৰ্ট অফ দি গভৰ্ণমেণ্ট টু বি এনচাৰেবল টু দ্য চিটিজেন ফৰ ইটছ একশ্যন তো গভৰ্ণমেণ্টে চিটিজেনবোৰক এনচাৰ দিব লাগিব তেওঁলোকে নিজৰ ৰেছপনচিবিলিটি নিজৰ অব্লিগেশ্যন পূৰ কৰিব পাৰিছেনে নাই ঠিক আছে একাউণ্টেবিলিটি অফ গভৰ্ণমেণ্ট অফিচিয়েল ইজ এ কৰ্নাৰ ষ্টোন এণ্ড এ মাষ্ট ফৰ এনচুৰিং গুড গভাৰ্নেন্স তো গভৰ্ণমেণ্টৰ যিমান অফিচিয়েল আছে তেওঁলোকৰ একাউণ্টেবিলিটি আমি ল'ব লাগিব তেওঁলোকে নিজৰ একশ্যন ডিচিশ্যনৰ কাৰণে এনচাৰেবল হ'ব লাগিব সেইটোহে কি হ'ব গুড গভাৰ্নেন্স এনচিয়'ৰ কৰিব দ্য প্ৰচেছ কনক্লুড উইথ দ্য holding of public hearings at which the findings are reviewed and disparities are revealed in front of service providers, officials and beneficiaries. ঠিক আছে তো পাব্লিক হিয়াৰিং হ'ব যিবোৰ এতিয়া ফাইণ্ডিং আছে সেইবোৰ ৰিভিউ কৰিব ঠিক আছে ছাৰ্ভিচ প্ৰভাইডাৰ ক্ষেত্ৰত অফিচিয়েল ক্ষেত্ৰত বেনিফিচিয়াৰী ক্ষেত্ৰত যিবোৰ ইনফৰ্মেশ্যন আছে ফাইণ্ডিং আছে সেইবোৰ ৰিভিল কৰিব পাব্লিক হিয়াৰিঙত তেতিয়াহে তেওঁলোক কি হ'ব একাউণ্টেবিলিটি বাঢ়িব ইছ্যুজ উইথ কনভেনশ্যনেল একাউণ্টেবিলিটি তো কনভেনশ্যনেল একাউণ্টেবিলিটিৰ ক্ষেত্ৰত কি কি ইছ্যু আছে ন' চিটিজেন পাৰ্টিচিপেশ্যন তো চিটিজেনবিলাকে পাৰ্টিচিপেট নকৰে একাউণ্টেবিলিটি অফেন এক্সক্লুড চিটিজেন ইনভলভমেণ্ট উইথ দ্য প্ৰচেছ লিমিটেড টু এক্সিকিউটিভ লেজিছলেচাৰ ইণ্টাৰেকশ্যন অৰ দ্য আদাৰ গভৰ্ণমেণ্ট বডিজ তো একাউণ্টেবিলিটি তোমাৰ কি হয় এতিয়া যেনেকৈ গভৰ্ণমেণ্টৰ যিকোনো ডিচিশ্যন হওক বিল আনক অপজিশ্যন পাৰ্টীয়ে সদনত পূৰা গৰমা গৰম মাহল ক্ৰিয়েট কৰি দিয়ে তেওঁলোকৰ যিবোৰ একশ্যন আছে ডিচিশ্যন আছে সেইবোৰ তাত কি হয় ডিবেট কৰে ডিছকাশ্যন কৰে উত্থাপন কৰে ৰাইট তো সেইটো কিন্তু এক্সিকিউটিভ আৰু লেজিছলেচাৰ তেওঁলোকৰ মাজতে কিন্তু একাউণ্টেবিলিটি কি হৈ থাকে তাক লৈ পেলাই ইণ্টাৰেকশ্যন চলি থাকে তাত কিন্তু চিটিজেনৰ পাৰ্টিচিপেশ্যন খুব কমেই বাকী কমন পিপুলৰ একো মতলব নাই সদনত কোনোবাই অপজিশ্যন পাৰ্টীয়ে গৰম কৰি আছে চালে নিউজত বাছ হৈ গ'ল এই চিটিজেনবিলাকে তাত এক্টিভলি পাৰ্টিচিপেট নকৰে তো এক্সিকিউটিভক হয় লেজিছলেচাৰে এনচাৰেবল কৰি তুলিব আৰু যদিহে তেওঁলোকে কনষ্টিটিউশ্যন ভায়োলেট কৰে তেনে জুডিচিয়াৰে এনচাৰেবল কৰি তুলিব একাউণ্টেবিলিটি ইন ইণ্ডিয়া primarily occurs between the Council of Ministers, parliamentary committees and between government official and the Lokpal. Lokpal এখন কেতিয়া আছিলে Lokpal and Lok Ayukt Act 2013 very good. Poor grievance redressal, lack of citizen empowerment lead to grievances going unheard, contributing to a negative perception of governance. Inaction by bodies like CBC or Lokpal leaves citizens without a platform to address their complaint. ঠিক আছে তো চিটিজেন এম্পাৱাৰমেণ্টৰ কাৰণে কোনো ধৰণৰ চেষ্টা নাই তেওঁলোকৰ গ্ৰিভেঞ্চেছবোৰ কমপ্লেইণ্টবোৰ এড্ৰেছ নোহোৱাকৈ গুচি যায় ঠিক আছে তাৰ কাৰণে গভাৰ্নেন্সৰ প্ৰতি নিগেটিভ পাৰ্চেপশ্যন আনিছে কোনোবাই যেন কিবা ছাৰ্ভিচ পোৱা নাই একো লাভ নাই গভৰ্ণমেণ্টত গ'লে কোনোবাইতো লাকৰ ওপৰত খেল আৰু তোৰ কপাল ভাল কাৰণে তই পালি মোৰ কপাল বেয়া কাৰণে মই নাপালোঁ গভৰ্ণমেণ্টৰ ওপৰত কমপ্লেইন দিও একো লাভ নাই একো মতলবে নাই সেইকাৰণে নাচায় এইবিলাক তো গভৰ্ণমেণ্টক যদি কমপ্লেইন দিলে সেই কমপ্লেইনবিলাক
এড্ৰেছ নকৰে তেনেহ'লে কি হ'ব গভাৰ্নেন্সক লৈ এটা নিগেটিভ পাৰচেপশ্যন আহিব inaction by bodies like CBC and local leave citizen without a platform to address their complaint তো CBC local ঠিক আছে চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন এইবোৰ বডিবিলাক এক্টিভলি লাগিব লাগিব Policy ineffectiveness. Policies are often created without a clear understanding of actual needs, resulting in poor outcome. Previous poverty eradication policies focus on perceived needs rather than actual requirements. তো পলিচিবিলাক তোমাৰ কি হৈছে actual need নজনাকেই তেওঁলোকে বনাই দিছে ঠিক আছে তো poor outcome ওলাইছে targeted intervention হোৱা নাই ঠিক আছে পলিচি বনাব লাগে ওপৰত বটম টপ লেভেলত পলিচিটো বনাই দিছে কিন্তু বটম লেভেলত যিখিনি নিডি পিপল আছে তেওঁলোকৰ নিডটোনো কি তেওঁলোকৰ এক্সপ্ৰেছন কি হয় সেইবোৰ নাচায় সেই নিডি পিপলবিলাকৰ যিবোৰ মাৰ্জিনেলাইজ আৰু ভাৰ্নাৰেবল ছেকশ্যন হয় ছ'চাইটিৰ তেওঁলোকৰ নিডবিলাক পূৰ কৰিবৰ কাৰণে প্ৰপাৰ পলিচি নাই ঠিক আছে পলিচি বনাব লাগে ওপৰ লেভেলত বনাই দিছে লাগিলে তলৰ লেভেলত তাৰ বেনিফিচিয়াৰীবিলাকে এটা সুবিধাই নাপাওঁ তো পলিচিবিলাক কি হয় ইনইফেক্টিভনেছ হৈ ৰ'ব Example, previous poverty eradication policies focus on perceived need rather than actual requirements, leading to ineffective solution. Executive discretion, government bodies with accountability, responsibilities often hold the direction to act, leading to conflict of interest and potential corruption. এটা গভৰ্ণমেণ্ট বডিবিলাকৰ সিহঁতে নিজৰ ৰেছপনচিবিলিটি তাত নিভাব লাগিব ঠিক আছে আৰু সিহঁতৰে কি কৰিব লাগিব একাউণ্টেবিলিটি আনিব লাগিব তো গভৰ্ণমেণ্ট বডিয়ে কামটো কৰি আছে সিহঁতেই যদি ছ'চিয়েল অডিট কৰে তো তাত তোমাৰ কি হ'ব কনফ্লিক্ট অফ ইণ্টাৰেষ্ট দেখাব পাব ঠিক আছে তো তাত তোমাৰ কৰাপশ্যন হোৱাৰ চান্সেছটো বহুত হাই আছে গ্ৰিভেন্স ৰিড্ৰেছ কমিটিজ মে ইনক্লুড মেম্বাৰ্ছ লিংক টু একিউজড অফিচাৰ ৰিজাল্টিং ইন বায়াছ ডিচিশ্যন এণ্ড লেক অফ একাউণ্টেবিলিটি তো গ্ৰিভেন্স ৰিড্ৰেছৰ যিটো কমিটি থাকে তাত যদি কোনোবা একিউজ অফিচাৰ আগতে কৰাপশ্যন কৰা অফিচাৰ ইনক্লুড কৰা হয় তো তেওঁলোকে বায়াছ ডিচিশ্যন ল'ব ন তো তেওঁলোকৰ একাউণ্টেবিলিটি নাথাকিব তো গভৰ্ণমেণ্টৰ যদি নিজে কাম কৰে নিজে ইভালুৱেট কৰে তেন্তে তাত ট্ৰেন্সপাৰেঞ্চি একাউণ্টেবিলিটি কেনেকৈ আহিব ছ'চিয়েল একাউণ্টেবিলিটি এ মোৰ ইফেক্টিভ মেকানিজম দেন কনভেনশ্যনেল একাউণ্টেবিলিটি ইট এম্পাৱাৰ চিটিজেন ঠিক আছে এতিয়া ছ'চিয়েল একাউণ্টেবিলিটি তোমাৰ ছিগনিফিকেঞ্চনো কি তাকে কৈছে ইট এম্পাৱাৰ চিটিজেন ছ'চিয়েল একাউণ্টেবিলিটি গিভছ চিটিজেন দ্য পাৱাৰ টু হোল্ড গভৰ্ণমেণ্ট ইনষ্টিটিউশ্যনছ and official accountable, ensuring their rights are upheld. In Kerala, the practice of participatory planning and policy formulation empowers citizens by actively involving them in decision-making process. So Kerala tomar ki hoy decision-making processot citizen-bilakok actively involve korise. Kihor sohayot participatory planning and policy formulation no sohayot. ঠিক আছে তো Kerala kiman bhalke muse decision-making processot citizen-bilak tar involve kori dise তেনেকুৱা ধৰণৰ প্ৰেক্টিছবিলাক বাকীবোৰ ষ্টেটো ল'ব লাগিব ৰেইজ এৱাৰনেছ ইট ইনহেঞ্চেছ পাব্লিক এৱাৰনেছ অফ লছ এণ্ড এনকাৰেজেছ এডভকেচি ফৰ লেজিছলেশ্যন তো মানুহবিলাকে কি ল আছে কি স্কিম আহিছে এইবোৰ গমেই নাপায় তো তেওঁলোকে নিজৰ অধিকাৰবোৰ লবিলাক আইনগত অধিকাৰবোৰ গম পাব লাগিব ঠিক আছে দেয়াৰ বাই ফষ্টাৰিং গ্ৰেটাৰ চিভিক এংগেজমেণ্ট তেতিয়াহে তেওঁলোকে এংগেজ হ'ব এক্সাম্পল পাৰ্টিচিপেটৰী বাজেট এনালাইচিছ ইন গুজৰাট raises awareness about government initiative and the allocation of budget resources. Grievance redressal, a key component of social accountability, is the efficient mechanism for addressing grievances, ensuring timely action against ineffective officials or policies. So, যিবোৰ ineffective official আছে policy আছে সেইবোৰ againstত আমি timely action ল'ব লাগিব যিবোৰ grievances আছে সেইবোৰ properly address কৰিব লাগিব ঠিক আছে তেনেকুৱা ধৰণৰ এটা এফিচিয়েণ্ট মেকানিজম গঢ়ি তুলিব লাগিব তেতিয়াহে ছ'চিয়েল একাউণ্টেবিলিটি কি হ'ব ভালকে ইফেক্টিভলি ইমপ্লিমেণ্ট হ'ব ঠিক আছে চিটিজেন ছাৰ্ভেজ এণ্ড চিটিজেন ৰিপৰ্ট কাৰ্ড ইউজড ইন চিটিজ লাইক বেংগলোৰ এণ্ড মহাৰাষ্ট্ৰ তো তাত চিটিজেনবিলাকৰ ছাৰ্ভে কৰে ঠিক আছে তেওঁলোকৰ ফিডবেকটো ল'ব বিচাৰে তেতিয়াহে কি হ'ব কি তেওঁলোকৰ গ্ৰিভেন্সেছবোৰ ৰিড্ৰেছল কৰা হ'ব তেওঁলোকৰ কমপ্লেইণ্টবোৰ এড্ৰেছ কৰা হ'ব তেতিয়াহে তেওঁলোকে কি কৰিব গভৰ্ণমেণ্টৰ ওপৰত বিশ্বাসটো ৰাখিব তেওঁলোকে যদি কমপ্লেইন দি আছে গভৰ্ণমেণ্টে একো ৰেছপন্সে দিয়া নাই তেন্তে তেওঁলোকে গভৰ্ণমেণ্টৰ বিশ্বাসটো হেৰুৱাই দিব ইম্প্ৰুভ গভাৰ্নেন্স বাই প্ৰমোটিং চিটিজেন পাৰ্টিচিপেশ্যন ছ'চিয়েল একাউণ্টেবিলিটি ইম্প্ৰুভ গভাৰ্নেন্স লিডিং টু মোৰ ইফেক্টিভ ডেভেলপমেণ্ট আউটকাম এণ্ড বেটাৰ ছাৰ্ভিচ ডেলিভাৰী এক্সাম্পল দ্য পাৰ্টিচিপেটৰী এক্সপেণ্ডিচাৰ ট্ৰেকিং ছিষ্টেম ইন দিল্লী এণ্ড ৰাজস্থান চিটিজেন চাৰ্টাৰ ইন অন্ধ্ৰ প্ৰদেশ এণ্ড কৰ্ণাটকা
চিটিজেন চাৰ্টাৰ আমি পাই আছোঁ। ইয়াৰ নেক্সট টপিকটো আছে আমাৰ নেক্সট চেপ্টাৰটো হৈছে চিটিজেন চাৰ্টাৰ। সেইটো আমি পঢ়িম ডিটেইলছত। গতিকে আমি চিটিজেন পাৰ্টিচিপেশ্যন প্ৰমোট কৰিব লাগিব। তেতিয়া আমাৰ কি হ'ব? দিল্লী ৰাজস্থানৰ এতিয়া তেনেকুৱা কৈছে পাৰ্টিচিপেটৰী এক্সপেণ্ডিচাৰ ট্ৰেকিং ছিষ্টেম আনিছে। অন্ধ্ৰপ্ৰদেশ কৰ্ণাটকাত চিটিজেন চাৰ্টাৰ ভালকৈ ইমপ্লিমেণ্ট কৰিছে। তেতিয়াহে বেটাৰ ছাৰ্ভিচ ডেলিভাৰী দেখিবলৈ পোৱা গৈছে। এটা ছ'চিয়েল একাউণ্টেবিলিটিৰ ক্ষেত্ৰতো কিছুমান চেলেঞ্জেছ দেখিবলৈ পোৱা গৈছে। সেইবোৰ কি? কোয়েৰচৰ ফ্ৰম ভেষ্টেড ইণ্টাৰেষ্ট। Communities hesitant to participate in social accountability due to coercion from influential entities. তো মানুহবিলাকে এতিয়া ছ'চিয়েল একাউণ্টেবিলিটিত পাৰ্টিচিপেট কৰিবৰ কাৰণে হেচিটেণ্ট কৰি আছে। ঠিক আছে। ইনইফেক্টিভ গ্ৰিভেন্স ৰিড্ৰেচেল, তেওঁলোকৰ কমপ্লেইনবিলাকে এড্ৰেছেই কৰা নাই। সেইকাৰণে কি হৈছে? ছ'চিয়েল একাউণ্টেবিলিটি প্ৰজেক্টবিলাক ইম্পেক্টটো ডিমিনিছ হৈ গৈছে। ৰেজিষ্টেঞ্চ টু ৰিফৰ্ম, ইণ্টাৰেষ্ট obstruct transparency effort by withholding critical information. তো ক্ৰিটিকেল ইনফৰমেশ্যনবোৰ উইথহল্ড কৰিবলৈ থৈ দিছে। সেইকাৰণে কি হৈছে? ট্ৰেন্সপাৰেঞ্চি নাইকিয়া হৈছে। তো মানুহে ৰিফৰ্ম আনিবই বিচৰা নাই। গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যনবিলাকে ৰিফৰ্ম আনিবই বিচৰা নাই। ছ'চিয়েল অডিট কৰিব নিদিয়ে, বাধা দি পেলাই থৈ দিয়ে। ছ'চিয়েল একাউণ্টেবিলিটিয়ে বাধা দি পেলাই থৈ দিয়ে। চিটিজেন complacency, powerful individuals benefiting from corruption or wrongdoing undermine overall accountability effort. তো যিবোৰ পাৱাৰফুল ইণ্ডিভিজুৱেল আছে তেওঁলোকে কৰাপশ্যনৰ পৰা বেনিফিট কৰে, তো তেওঁলোকে একাউণ্টেবিলিটি এফৰ্টবোৰ আণ্ডাৰমাইন কৰি দিয়ে। ঠিক আছে। তাৰ কাৰণে এতিয়া ছ'চিয়েল একাউণ্টেবিলিটিটো ইণ্ডিয়াত কেনেকৈ ষ্ট্ৰেংথেন কৰিব পাৰি। ড্ৰাফ্ট বিল 2020 প্ৰভিজনছ। ৰাম লুভায়া কমিটি submitted its draft bill in 2020 which included provisions aimed at ensuring greater social accountability. Key provision of the draft bill are তো 2020 চনত ছ'চিয়েল একাউণ্টেবিলিটি কেনেকৈনো ভালকৈ ইমপ্লিমেণ্ট কৰিব তাৰ ওপৰত কি কৰিছিলে? কিছুমান প্ৰভিজন ড্ৰাফ্ট বিল হিচাপে ৰাম লুভিয়াই ছাবমিট কৰিছিলে। তো ৰাম লুভিয়া কমিটিখনৰ ৰেকমেণ্ডেশ্যনবোৰ কি চাওঁ। গ্ৰিভেন্স ৰিড্ৰেচেল মেকানিজম ষ্টাৰ্টিং ফ্ৰম ভিলেজ পঞ্চায়ত এণ্ড ইনভলভিং পাব্লিক হিয়াৰিংছ এট ব্লক লেভেল। তো পঞ্চায়ত লেভেলতে হওক বা ব্লক লেভেলতে হওক তাত পাব্লিক হিয়াৰিঙৰ ব্যৱস্থা কৰিব লাগিব। তেতিয়া তেওঁলোকৰ যিবোৰ গ্ৰিভেন্সেছ আছে ৰিড্ৰেচেল কৰা হ'ব, তেওঁলোকৰ কমপ্লেইনবিলাক এড্ৰেছ কৰা হ'ব। ট্ৰেন্সপাৰেঞ্চি ইন গভৰ্নেন্স ইনকৰ্পৰেটছ প্ৰভিজন ফৰ ট্ৰেন্সপাৰেঞ্চি, citizen participation and public hearing. Social audit ensures regular audit of governance and decision making process. Information and facilitation center, establishment of centers to facilitate access to information. Decentralization of processes, shift power to local levels, ensuring more localized decision making. তো একদম লোকেল লেভেলত ডিচিশ্যন মেকিং কৰিব। এতিয়া লোকেল লেভেললৈকে পাৱাৰটো ভগাই দিছে, ডিচেণ্ট্ৰেলাইজেশ্যন ডেম'ক্ৰেচি কৰি দিছে। Independent grievance redressal structure ensure that grievances are addressed without undue influence. ৱৰ্ল্ড বেংকে কিছুমান ৰেকমেণ্ডেশ্যন দিছিলে ইণ্ডিয়াত ছ'চিয়েল একাউণ্টেবিলিটিটো ষ্ট্ৰেংথেন কৰিবৰ কাৰণে। সেই ৱৰ্ল্ড বেংকৰ ৰেকমেণ্ডেশ্যন 2004 চনত আহিছিলে। তাত কি আছিলে চাওঁ। লং ৰোড টু একাউণ্টেবিলিটি, চিটিজেনছ নিড টু ইউজ পলিটিকেল প্ৰচেছেছ টু হোল্ড দ্য ষ্টেট একাউণ্টেবল। ঠিক আছে। তো ষ্টেটখন তেওঁলোকে একাউণ্টেবল কৰিব লাগিব, এনেকুৱা পলিটিকেল প্ৰচেছ আনিব লাগিব। চিটিজেনবিলাকে সেইবিলাক পলিটিকেল প্ৰচেছ ইউজ কৰিব লাগিব। দিছ ৰিলেশ্যনশ্বিপ টাৰ্ম ভইচ এনচিয়'ৰ চিটিজেন কেন এক্সপ্ৰেছ দেয়াৰ ডিমাণ্ডছ টু পলিচি মেকাৰ্ছ। তো চিটিজেনবিলাকে নিজৰ ডিমাণ্ডটো পলিচি মেকাৰবিলাকৰ আগত ৰাখিব লাগিব। পলিচি মেকাৰবিলাকেও সেই চিটিজেনবিলাকৰ ডিমাণ্ডটো তেওঁলোকৰ নীডটো জানিবৰ কাৰণে চেষ্টা কৰিব লাগিব। তেতিয়াহে যিটো পলিচি ফৰ্মুলেট কৰিব, যিটো ইনিচিয়েটিভ আনিব, যিবোৰ প্ৰগ্ৰেম আনিব, সেইবিলাকে সেই মানুহবিলাকৰ নিডি পিপুলবিলাকৰ নীডটো এছপাইৰেশ্যনটো কি কৰিব? কমপ্লিট কৰিব পাৰিব। দ্য কম্পেক্ট ইজ দ্য ষ্টেট ৰেছপঞ্চিবিলিটি টু এনচিয়'ৰ ডেট দিছ ডিমাণ্ডছ আৰ কমিউনিকেটেড টু ছাৰ্ভিচ প্ৰভাইডাৰ্ছ এণ্ড ডেট ছাৰ্ভিচেছ আৰ ডেলিভাৰেড ইফেক্টিভলি। ঠিক আছে। তো ষ্টেটৰ ৰেছপঞ্চিবিলিটি হয়। ঠিক আছে। যাতে তেওঁলোকৰ ডিমাণ্ডবিলাক কি হয় ছাৰ্ভিচ প্ৰভাইডাৰৰ ক্ষেত্ৰত কমিউনিকেটেড কৰিব পাৰি। ছাৰ্ভিচেছ আৰ ডেলিভাৰ্ড ইফেক্টিভলি। Short road to accountability. This model is more applicable to private firms but can be extended to public institutions or day-to-day accountability. তো day-to-day accountability কাৰণে পাব্লিক ইনষ্টিটিউশ্যনবিলাকতো আমি কি কৰিব পাৰোঁ? ছ'চিয়েল একাউণ্টেবিলিটি আনিব লাগিব, ছ'চিয়েল অডিট কৰিব লাগিব। ঠিক আছে। এতিয়া
এটা সৰুকৈ ষ্টাডি এটা কৈছিলে যে যিবোৰ আমাৰ ডিপাৰ্টমেণ্ট অফ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম আছে পাব্লিক গ্ৰিভেঞ্চেছ আছে সেই ডিপাৰ্টমেণ্টটো ছ'চিয়েল একাউণ্টেবিলিটিটো ষ্টাডি কৰিছিলে তো ষ্টাডি অন ছ'চিয়েল একাউণ্টেবিলিটি বাই ডিপাৰ্টমেণ্ট অফ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম এণ্ড পাব্লিক গ্ৰিভেঞ্চেছ The Department of Administrative Reforms and Public Grievances has initiated a study on social accountability aimed at enhancing the ability of citizens, particularly the poor and marginalized, to engage with public servant and politician in an empowered manner. So the Department of Administrative Reform and Public Grievances. So Administrative Reform and Public Grievances Department to social accountability ওপৰত এটা ষ্টাডি কৰিছিলে যাৰ সহায়ত তেওঁলোকে যিবোৰ প'ৰ আৰু মাৰ্জিনেলাইজ চিটিজেন আছিলে বিশেষকৈ তেওঁলোকে যাতে পাব্লিক ছাৰ্ভেণ্ট আৰু পলিটিচিয়ানবিলাকৰ লগত এংগেজমেণ্ট হ'ব পাৰে তেওঁলোকক এম্পাৱাৰ ফিল কৰিব পাৰে তাৰ কাৰণে চেষ্টা কৰিছিলে দ্য ষ্টাডি ফ'কাছেছ অন টু কি কম্পনেণ্ট ষ্ট্ৰং ভইচ দিছ ইনভলভ ফষ্টাৰিং এণ্ড ইনফৰ্মড এণ্ড মবিলাইজ চিটিজেনৰি ডেট হেজ দ্য কেপাচিটি টু প্ৰ'এক্টিভলি এংগেজ উইথ দ্য ছিষ্টেম তো চিটিজেনবিলাকক কেনেকুৱা বনাব ইনফৰ্মড সেই ইনফৰ্মেশ্যনবিলাক চিটিজেনক দিব লাগিব তেতিয়া চিটিজেনবিলাকে নিজৰ লাইফৰ কাৰণে ভালকৈ ইনফৰ্ম ডিচিশ্যন এটা ল'ব পাৰিব ঠিক আছে তো চিটিজেনবিলাকক ইনফৰ্ম বনাব লাগিব মবিলাইজ কৰিব লাগিব তেতিয়াহে তেওঁলোকে ছিষ্টেমৰ লগত ভালকৈ এক্টিভলি এংগেজ হ'ব পাৰিব তেওঁলোকে নিজৰ ভইচটো ৰাখিব পাৰিব ইট এম্পাৱাৰ চিটিজেন টু ইউটিলাইজ প্লেটফৰ্ম ডেট এলাউ দেম টু মেক ডিমাণ্ডছ ফৰ একাউণ্টেবিলিটি ফ্ৰম পাব্লিক ইনষ্টিটিউশ্যনছ এণ্ড অফিচিয়েল ঠিক আছে তো পাব্লিক যিবোৰ অফিচিয়েল আছে ইনষ্টিটিউশ্যন আছে তাত তেওঁলোকে একাউণ্টেবিলিটি ডিমাণ্ড কৰিব পাৰিব তেনেকুৱা ধৰণৰ প্লেটফৰ্মবোৰ চিটিজেনক প্ৰভাইড কৰিব লাগিব ষ্ট্ৰং কম্পেক্ট ডি ৰেভাৰ্ছ টু এষ্টাব্লিছমেণ্ট অফ এ ছিষ্টেম অফ ইনষ্টিটিউশ্যনছ ডেট আৰ ডিজাইন টু মেক একাউণ্টেবিলিটি এ ফিজিবল এণ্ড ইণ্টিগ্ৰেল পাৰ্ট অফ গভাৰ্নেন্স These institutions must be structured in a way that enables citizens to hold authorities accountable for their action. তো ষ্ট্ৰং কম্পেক্টৰ কথা কৈছে এটা ইনষ্টিটিউশ্যনৰ ছিষ্টেম এটা আনিব লাগিব য'ত তেওঁলোকে কি কৰিব গভাৰ্নেন্সটো একাউণ্টেবিলিটি থকাটো এটা ইণ্টিগ্ৰেল পাৰ্ট কৰি তুলিব ঠিক আছে যাতে চিটিজেনবিলাকে সেই পাব্লিক অথৰিটি অফিচিয়েলবিলাকক তেওঁলোকৰ একশ্যনৰ কাৰণে ডিচিশ্যনৰ কাৰণে একাউণ্টেবল কৰিব পাৰে তো ইণ্ডিয়াতনো ইমান কৰাপশ্যন কিয় আছে হোৱাই দ্য হুইল অফ কৰাপশ্যন চিটিজেনবিলাক আছে চিটিজেনবিলাকে কি হয় চিটিজেন এণ্টাৰপ্ৰেনাৰ বিউৰ'ক্ৰেট আৰু পলিটিচিয়ান তেওঁলোকৰ মাজতে আমাৰ কৰাপশ্যনৰ হুইলটো ঘূৰি থাকে ঠিক আছে এতিয়া যেতিয়া যিবোৰ এণ্টাৰপ্ৰেনাৰ আছে এণ্টাৰপ্ৰেনাৰবিলাকে কি কৰিব তেওঁলোকে কণ্টেক্ট লাভ কৰিব লাগিব ৰাইট নিজৰ প্ৰডাক্টটো বেচিবৰ কাৰণে সেই কণ্টেক্ট লাভ কৰিবৰ কাৰণে বিউৰ'ক্ৰেটছবিলাকক ব্ৰাইব দিয়ে ঠিক আছে এতিয়া লাইচেঞ্চ পাব লাগিব এতিয়া টেলিকম কোম্পানীবিলাকে 2G স্পেক্ট্ৰামৰ আমি পাইছিলোঁ 2G স্কেমটো টেলিকম কোম্পানীবিলাকে লাইচেঞ্চ পাবৰ কাৰণে ব্ৰাইব দিছিলে ৰাইট টেলিকম মিনিষ্টাৰজনেও কি কৈছিলে টেলিকম লাইচেঞ্চ দিয়া নামত বহুত টকা হৰলুকি কৰিছিলে ঠিক তেনেকৈ এণ্টাৰপ্ৰেনাৰবিলাকে নিজৰ প্ৰডাক্টটো যাতে মাৰ্কেটত বেচিব পাৰে তাৰ কাৰণে লাইচেঞ্চ ল'বৰ কাৰণে তেওঁলোকে কি কয় বিউৰ'ক্ৰেটবিলাকক ব্ৰাইব দিয়ে ঘোচ দিয়ে বিউৰ'ক্ৰেটবিলাকে ব্ৰাইবটো লৈ ল'ব ঠিক আছে এতিয়া বিউৰ'ক্ৰেটবিলাকৰ লগত কেৱল বিউৰ'ক্ৰেটো নাথাকে তাৰ লগত পলিটিচিয়ানো থাকে তো সেই ব্ৰাইবটো পলিটিচিয়ানকো দিব লাগিব বিউৰ'ক্ৰেটো দিব লাগিব মানে বিউৰ'ক্ৰেটছ আৰু পলিটিচিয়ানৰ এটা নেক্সাছ থাকে তো এণ্টাৰপ্ৰেনাৰবিলাকে নিজৰ প্ৰডাক্টটো বেচিবৰ কাৰণে বা বিজনেছ কৰিবৰ কাৰণে পলিটিচিয়ান আৰু বিউৰ'ক্ৰেট দুইটাকে ব্ৰাইব দিব লাগিব ঠিক আছে বিউৰ'ক্ৰেটছবিলাকেও কি কয় এতিয়া চিটিজেনবিলাকে বিউৰ'ক্ৰেটছৰ ওচৰত যাব নিজৰ যিকোনো ছাৰ্ভিচ এটা বিচাৰিব যে ছাৰ মোৰ ভোটাৰ কাৰ্ডখন লাগে তো বিউৰ'ক্ৰেটজনে ক'ব ঠিক আছে 500 টকা এটা দি দে মই এতিয়া ভোটাৰ কাৰ্ড দি দিম চিটিজেনে ক'ব আৰে ইয়াতো এটকাও দিব নালাগে যদি তই এবছৰ দুবছৰ পিছত পাবি তই কৈছ নাই ছাৰ মোক এতিয়াই লাগিব ঠিক আছে দে 500 টকা এটা দিয়ে তো চিটিজেনবিলাকে নিজৰ ছাৰ্ভিচটো যিটো ফ্ৰী আৰু কম্পালচৰি ছাৰ্ভিচ আছে বেছিক ছাৰ্ভিচ আছে সেইখিনি পাবৰ কাৰণে বিউৰ'ক্ৰেটবিলাকক ব্ৰাইব দিবলগীয়া হয় তো বিউৰ'ক্ৰেটবিলাকৰ পৰা মালামাল এইপিনে এণ্টাৰপ্ৰেনাৰৰ পৰাও পাই থাকে চিটিজেনৰ পৰা পাই থাকে কিন্তু বিউৰ'ক্ৰেটবিলাকৰ ওপৰত কোন থাকে পলিটিচিয়ানবিলাক থাকে তো বিউৰ'ক্ৰেটৰ সেই কি কৰিব নিজৰ ব্ৰাইবৰ এটা অংশ পলিটিচিয়ানবিলাকক দিব লাগিব ঠিক আছে এতিয়া যেতিয়া বিউৰ'ক্ৰেটবিলাকে বহুত ভাল জেগাত সেই ট্ৰান্সফাৰ ল'ব বিচাৰে ঠিক আছে তো
তেনেকুৱা ধৰণৰ ভাল পষ্টত যাব বিচাৰে তেতিয়া তেওঁলোকে পলিটিচিয়ানৰ ওচৰত যাব তো পলিটিচিয়ানে ক'ব আৰু এনেকৈ ফ্ৰীতে দিম নেকি তই মোক কিবা এটা দে তইতো চিটিজেন আৰু এণ্টাৰপ্ৰেনৰ পৰা পইচা লৈয়ে আছ তেতিয়া বিউৰ'ক্ৰেটবিলাকে আকৌ পলিটিচিয়ানক ব্ৰাইব দিব যাতে ভাল জেগাত ট্ৰান্সফাৰ হওক ভাল পষ্টত ট্ৰান্সফাৰ হওক ৰাইট ভাল পষ্টত প্ৰমোশ্যন হৈ যাওক তেনেকুৱা ধৰণৰ কথা আৰু পলিটিচিয়ানবিলাকে আকৌ চিটিজেনক কি কয় ভোট বেংক পলিটিক্স হিচাপে ইউজ কৰে চিটিজেনবিলাক দুখীয়া হিচাপে পঢ়ি ৰাখে ঠিক আছে সকলো ধৰণৰ ফ্ৰী বিজ দি থাকিব তো চিটিজেনবিলাকে ভাবিব আমি যদি এখন চৰকাৰ যদি গুচি যায় আমি ফ্ৰী বিজবিলাক নাপাম ঠিক আছে এটকা ইলেক্ট্ৰিচিটি নাপাম পানী ব্যৱস্থা নাপাম তাৰপিছত আকৌ এটকা দুটকাত চাউল দাইল নাপাম গতিকে চিটিজেনবিলাক চৰকাৰৰ ওপৰত ডিপেণ্ডেণ্ট হৈ যায় গতিকে তেওঁলোকে নিবিচাৰে যে এখন চৰকাৰ চেঞ্জ হওক এখন পলিটিকেল পাৰ্টি যেতিয়া এটা পলিটিকেল পাৰ্টিয়ে বহুত দিন চৰকাৰত থাকে বহুত দিন পাৱাৰত থাকে তেন্তে তাত কি হোৱা দেখিবলৈ পোৱা যায় কাৰাপশ্যনৰ কেছবোৰ দেখিবলৈ পোৱা যায় আৰু এণ্টাৰপ্ৰেনাৰবিলাকেও যেতিয়া ইমান টকা খৰচ কৰিব নিজৰ বিজনেছটো চলাবৰ কাৰণে ঠিক আছে তেতিয়া কি কৰিব মাৰ্কেটত তেওঁলোকে নিজৰ প্ৰফিটটো বঢ়াবৰ কাৰণে চেষ্টা কৰিব কাৰণ তেওঁলোকে পইচা পলিটিচিয়ানকো দি আছে বিউৰ'ক্ৰেটছকো দি আছে বিজনেছটো চলাবৰ কাৰণে ইমানখিনি টকা তেওঁলোকে ঘোচ দিব লগা হৈছে গতিকে তেওঁলোকে কি কৰিব নিজৰ যিটো প্ৰডাক্ট আছে তাত বেছিকৈ ইনভেষ্ট কৰিবলৈ পইচা নাথাকিব গতিকে তেওঁলোকে এটা ল' কোৱালিটিৰ প্ৰডাক্ট তেওঁলোকে প্ৰডিউচ কৰিব আৰু মাৰ্কেটত এৰি দিব আৰু সেই প্ৰডাক্টটো কোনে গ্ৰহণ কৰিব চিটিজেনে গ্ৰহণ কৰিব তো চিটিজেনে কি কৰিব হায়াৰ প্ৰাইচ দিব লাগে বেছিকৈ পইচা দিব লাগে কিন্তু ল' কোৱালিটিৰ প্ৰডাক্ট লাভ কৰে ঠিক আছে তো গোটেইকেইটা চিটিজেন পলিটিচিয়ান বিউৰ'ক্ৰেট এণ্টাৰপ্ৰেনাৰ গোটেইকেইটা এটা হুইলতে ঘূৰি আছে এটা কাৰাপশ্যনৰ চক্ৰতে ঘূৰি আছে আৰু ইয়াত চবচে যদি কোনোবা বেছিকৈ ভুগি আছে সেইটো হ'ল চিটিজেনবিলাক পলিটিচিয়ানবিলাকে বিউৰ'ক্ৰেটছৰ পৰা পইচা পাই আছে এণ্টাৰপ্ৰেনাৰৰ পৰা পইচা পাই আছে এণ্টাৰপ্ৰেনাৰবিলাকে বিউৰ'ক্ৰেটছৰ পলিটিচিয়ানৰ পইচা দি পেলাই নিজৰ বিজনেছটো চলাই আছে তেওঁলোকেও প্ৰফিট হৈছে ঠিক আছে পলিটিচিয়ানবিলাকেও এণ্টাৰপ্ৰেনাৰ বিউৰ'ক্ৰেটছৰ পৰা পইচা পাই আছে কিন্তু চিটিজেনৰ পৰা বিউৰ'ক্ৰেটছেও পইচা লুটি আছে ঠিক আছে এণ্টাৰপ্ৰেনাৰবিলাকেও হাই প্ৰাইচত ল' কোৱালিটিৰ প্ৰডাক্ট দি পেলাই তেওঁলোকক লুটি আছে আৰু পলিটিচিয়ানবিলাকে তেওঁলোকৰ ভোট বেংক পলিটিক্স ইউজ কৰিছে গতিকে চবচে বেছিকৈ যদি ইয়াত এক্সপ্লইটেশ্যন হৈ আছে তেনে চিটিজেনৰ হৈ আছে সেইটোৱে হৈছে আমাৰ ইণ্ডিয়াৰ হুইল অফ কাৰাপশ্যন তো বিউৰ'ক্ৰেটবিলাক অকণমান ইথিকেলি চলিব লাগিব ঠিক আছে তেওঁলোকে নিজৰ কোড অফ কণ্ডাক্ট ফ'ল' কৰিব লাগিব যাতে তেওঁলোকে কোনো ধৰণৰ ছাৰ্ভিচ প্ৰভাইড কৰোঁতে চিটিজেনৰ পৰা ব্ৰাইব নলয় এণ্টাৰপ্ৰেনাৰবিলাকক তেওঁলোকৰ যিটো ইলিজিবল ক্ৰাইটেৰিয়া আছে সেই হিচাপে তেওঁলোকক লাইচেঞ্চ প্ৰদান কৰক ঠিক আছে কণ্টেক্টবোৰ দিওঁতে যাতে ব্ৰাইব নলয় লগতে বিউৰ'ক্ৰেটছবিলাকেও যাতে ভাল জেগাত পষ্টিং হ'বৰ কাৰণে বা ভাল পষ্টত ট্ৰান্সফাৰ হ'বৰ কাৰণে বা প্ৰমোট হ'বৰ কাৰণে পলিটিচিয়ানক ব্ৰাইব নিদিয়ে তেতিয়াহে কি হ'ব ভাল হ'ব আৰু পলিটিচিয়ানবিলাকেও যাতে গভৰ্ণমেণ্টৰ থাকি তেওঁলোকে চিটিজেনবিলাকৰ যিটো আশা আছে তেওঁলোকৰ যিটো প্ৰয়োজন আছে নিড আছে সেইটো ফুলফিল কৰিবৰ কাৰণে চেষ্টা কৰে তেওঁলোকক ফ্ৰী বিজ দি পেলাই পুহি নাৰাখে দুখীয়া হিচাপে পুহি নাৰাখে ঠিক আছে তেওঁলোকে দুখীয়া হোৱা কাৰণটো আঁতৰাব লাগে আৰু যিবোৰ বেছিক ছাৰ্ভিচেছ আছে বেছিক ফেচিলিটি আছে সেইবোৰ প্ৰভাইড কৰিব লাগে ঠিক আছে তো আৰু বিউৰ'ক্ৰেটবিলাকৰ ওপৰতো অকণ চকু দিব লাগে যাতে বিউৰ'ক্ৰেটবিলাকেও নিজৰ দায়িত্বটো ভালকৈ পালন কৰে ঠিক আছে তেতিয়াহে মানে কি হ'ব ইণ্ডিয়াত কাৰাপশ্যনটো নাইকিয়া হ'ব তো ছ'চিয়েল অডিট প্ৰচেছটো কি আছিলে আমাৰ গভৰ্ণমেণ্টৰ যিটো প্ৰগ্ৰেম আছে ঠিক আছে প্ৰগ্ৰেমবিলাকৰ ডাটা বাজেট বা ফাইনেন্সিয়েল ৰেকৰ্ড কমিউনিটি বা ষ্টেক হোল্ডাৰ পাৰ্টিচিপেশ্যন RTI মনৰেগা মেণ্ডেটছ টুল এণ্ড ট্ৰেইনিং ৰিচোৰ্চেছ ঠিক আছে তো গভৰ্ণমেণ্টৰ যিবোৰ ডাটা আছে প্ৰগ্ৰেমবিলাক ইমপ্লিমেণ্ট কৰিছে তাতে ডাটাবোৰ ল'ব কিমান ক'ত বাজেট গৈছে ক'ত ফাইনেন্সিয়েল ফ্ৰড হৈছে কি কথা বা কিমানখিনি ফাণ্ডত পইচা আছে সেইবিলাক কথা তাত ল'ব তাত ইনফৰ্মেশ্যনবোৰ কালেক্ট কৰিব ঠিক আছে তাৰপিছত সেই ডাটাবোৰৰ ওপৰত ইনফৰ্মেশ্যনৰ ওপৰত প্লেনিং কৰিব ঠিক আছে নতুনকৈ পলিচি ফৰ্মুলেট কৰিব ৰিচোৰ্চটো মবিলাইজ কৰিব ঠিক আছে তাৰপৰা আকৌ পাব্লিক হিয়াৰিং হ'ব ক'ৰবাত যদি ঘটলা হৈছে তেন্তে তাৰ ওপৰত পাব্লিক হিয়াৰিং হ'ব তাৰপিছত তাৰ ফলত কি হ'ব ট্ৰেন্সপাৰেঞ্চি বাঢ়িব একাউণ্টেবিলিটি আহিব কাৰাপশ্যনবোৰ আইডেণ্টিফাই হ'ব যিবোৰ ফাণ্ডছ আছে ফাণ্ডবোৰ ভালকৈ ইউটিলাইজ হ'ব তো সেইটোৱে আমাৰ ছ'চিয়েল অডিট প্ৰচেছ ইনপুট প্ৰচেছ আউটপুট প্ৰচেছ আৰু গভৰ্ণমেণ্টৰ ওপৰত চকু দিব লাগিব পাব্লিক অফিচাৰবোৰৰ ওপৰত চকু দিব লাগিব ছ'চিয়েল অডিট চাইকেল এটাও আছে
তাত ছ'চিয়েল অডিট চাৰ্কেলটো যিবোৰ ছ'চিয়েল অডিট ইউনিট আছে তেওঁলোকে অৰ্গেনাইজেশ্যনবিলাকৰ যিবোৰ ইথিকেল ভেলুজ আছে অবজেক্টিভ আছে সেইবোৰ ডিফাইন কৰি দিব লাগিব ঠিক আছে যাতে অৰ্গেনাইজেশ্যনটোৱে বা ডিপাৰ্টমেণ্টটোৱে এটা নিৰ্দিষ্ট ইথিকেল ভেলুৰ মাজেৰে নিজৰ কোড অফ কণ্ডাক্টৰ মাজেদি চিটিজেনবিলাকক ছাৰ্ভিচ ডেলিভাৰী দিব পাৰে ঠিক আছে তেওঁলোকৰ এটা অবজেক্টিভ ক্লিয়াৰলি মেনশ্যন কৰি দিব লাগিব তাৰপিছত সেই অৰ্গেনাইজেশ্যনবোৰৰ পৰা তেওঁলোকৰ বিভিন্ন ধৰণৰ প্ৰগ্ৰেম হওক ইনিচিয়েটিভ হওক সেইবোৰ তেওঁলোকৰ পাৰফৰ্মেঞ্চ কেনেকুৱা সেইবোৰ ডাটাটো কালেক্ট কৰিব লাগিব ইণ্ডিকেটৰবিলাক আইডেণ্টিফাই কৰিব লাগিব যে এইকেইটা ইণ্ডিকেটৰৰ ওপৰত এইবোৰ মানে অৰ্গেনাইজেশ্যনবোৰৰ পাৰফৰ্মেঞ্চটো আমি ইভালুৱেট কৰিম ঠিক আছে তাৰপিছত তেওঁলোকে কোৱান্টিটেটিভ আৰু কোৱালিটেটিভ দুইটা ডাটা কালেক্ট কৰিব লাগিব ঠিক আছে আৰু সেই ডাটাবোৰ কি কৰিব লাগিব তেওঁলোকে ইভালুৱেট কৰিব লাগিব স্ক্ৰুটিনাইজ কৰিব লাগিব আৰু সেই তাৰপিছত ছ'চিয়েল অডিটটো যিটো হ'ব তাৰ ৰিজাল্টটো পাব্লিকেলি তেওঁলোকে ডিছক্ল'জ কৰিব লাগিব ঠিক আছে তাৰপিছত তেওঁলোকে ক'বা যদি কিবা গেপ আছে ইমপ্লিমেণ্টেশ্যন গেপ আছে বা ৰাইজৰ কমপ্লেইন আছে চিটিজেন কমপ্লেইন আছে সেইবোৰ এড্ৰেছ কৰিব লাগিব তেতিয়া বেটাৰ পলিচি মেকিং হ'ব ৰাইট তো সেইটো আছে আমাৰ ছ'চিয়েল অডিট চাৰ্কেল তো এইখিনি আছিলে ছ'চিয়েল অডিট আৰু ছ'চিয়েল একাউণ্টেবিলিটি আজিৰ ভিডিঅ'টো বেছি দেৰি নকৰোঁ বা দীঘল নকৰোঁ ইয়াৰ পিছত আমি টপিকবোৰ পঢ়িম কিছুমান আমি জানা টপিকে হুইচেল ব্ল'ৱাৰ এক্ট কি হয় CBI সেই ধৰণৰ আমি টপিকবোৰ পঢ়িম তাৰ কি ৰোল হয় লোকপাল আৰু লোক আয়ুক্ত এক্ট 2013 তাৰ ফিচাৰ্ছবোৰ পঢ়িম তো নেক্সট ক্লাছত সেইকেইটা টপিক আমি কভাৰ কৰিম ED এনফৰ্চমেণ্ট ডাইৰেক্টৰেট এইটো কি কয় PMLA এখন টাউনত EDয়ে কি কৰিছিলে কেজৰিৱালক গ্ৰেপ্তাৰ কৰিছিলে গতিকে ED খুবেই নিউজত আছিলে গতিকে সেই EDৰ বিষয়ে অকণমান আমি ডিছকাশ্যন কৰিম ঠিক আছে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ আপোনালোকৰ কিছু হ'লেও এই ভিডিঅ'টোৰ পৰা লাভ হৈছে আগলৈও এইটো ভিডিঅ'টো ভালদৰে চাব আৰু ৰিভিজন কৰাত আপোনালোকৰ হেল্প হ'ব আগলৈও ভিডিঅ'বোৰ চাই যাব থেংক ইউ